ছাত্র ছাত্রী সকল আজি তোমালোকক মই তোমালোকৰ দশম শ্রেণীৰ অসমীয়া পাঠ্যক্রমৰ অন্তৰ্গত ডক্টৰ জয়শ্রী গোস্বামী মহন্তৰ দ্বাৰা রচিত অরুণিমা সিনহা নামৰ পাঠটি আজি তোমালোকক বুজাই দিম আৰু আশাৰ কিছু তোমালোকে ভালদৰে মন দি শুনিবা আৰু বুজিবলৈ চেষ্টা কৰিবা। আৰু প্ৰথমতে তোমালোকক মই জয়শ্রী গোস্বামী মহন্তৰ বিষয়ে দুআষাৰমান কৈ থওঁ। এতিয়া ডক্টৰ জয়শ্রী গোস্বামী মহন্ত অসমৰ এগৰাকী বিশিষ্ট সাহিত্যিক, শিক্ষাবিদ আৰু মানে ভূতপূৰ্ব সাংসদ আছিলে। তেখেতে গল্প, কবিতা, উপন্যাস, শিশু সাহিত্য ৰচনা কৰাৰ উপৰিও তেখেতে মানে অসমৰ সমসাময়িক আৰ্থসামাজিক আৰু ৰাজনৈতিক দিশৰ ওপৰতো বহুতো সুন্দৰ প্ৰবন্ধ ৰচনা কৰিছে আৰু বিশ্ব সাহিত্যৰ বহুতো উল্লেখনীয় গ্ৰন্থৰ অনুবাদেৰে তেওঁ অসমীয়া অনুবাদ সাহিত্যলৈও যথেষ্ট বৰঙণি আগবঢ়াই থৈ গৈছে। আৰু তোমালোকে নিশ্চয় সকলোৱে অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ বিষয়ে শুনিছা আৰু এই জয়শ্রী গোস্বামী মহন্ত তেখেতৰে পত্নী হয়। তেখেত কটন কলেজৰ প্ৰাণীবিজ্ঞান বিভাগৰ তথা গুৱাহাটী বিশ্ববিদ্যালয়ৰ একে বিভাগৰ অধ্যাপক হিচাপে কাৰ্যনিৰ্বাহ কৰি অৱসৰ গ্ৰহণ কৰা ডক্টৰ মহন্তৰ বিজ্ঞান বিষয়ক বহুতো গৱেষণামূলক প্ৰবন্ধ দেশ বিদেশৰ আগশাৰীৰ আলোচনীত প্ৰকাশ পাইছে। আৰু ডক্টৰ মহন্তই 1999 চনৰ পৰা 2002 চনলৈকে ৰাজ্যসভাৰ সাংসদ হিচাপে তেওঁ কি কৰিছিলে, অসমক প্ৰতিনিধিত্ব কৰিছিলে। এতিয়া মহাকবি, গান্ধাৰী, চাণক্য আদি উপন্যাস, অন্য এক ৰত্নাকৰ, উলি যোৱা চাদৰ আদি গল্প সংকলন, অসম আন্দোলন, যুগমীয়া চিন্তাৰ প্ৰতিফলন শীৰ্ষক প্ৰবন্ধ সংকলন, চেমনীয়াৰ বিশ্ব সাহিত্য, বিশ্বৰ শ্ৰেষ্ঠ সাধু আদি শিশু কিশোৰ উপযোগী গ্ৰন্থ ডক্টৰ মহন্তৰ উল্লেখযোগ্য সৃষ্টি। আৰু বৰ্তমানে এদিনৰ সংবাদ কাকতৰ মুখ্য সম্পাদক হিচাপে কাৰ্যনিৰ্বাহ কৰি থকা ডক্টৰ মহন্ত 2018 চনত ভাৰত চৰকাৰে পদ্মশ্ৰী উপাধিৰে সন্মানিত কৰে। এতিয়া তোমালোকক মই অৰুণিমা সিনহাৰ বিষয়ে দুআষাৰমান কৈ লওঁ, তোমালোকে মন দি শুনিবা আৰু বুজিবলৈ যত্ন কৰিবা। এতিয়া চোৱা, অৰুণিমা সিনহা তেওঁ কোন আছিল, কিয় আমি মানে অৰুণিমা সিনহাৰ বিষয়ে ইয়াত পঢ়িবলগীয়া হৈছে, তোমালোকক কিয় এই পাঠটি মানে তোমালোকৰ পাঠ্যক্ৰমৰ অন্তৰ্গত মানে কৰি দিছে, এই বিষয়ে তোমালোকক মই অলপমান কৈ থওঁ। এতিয়া উত্তৰ প্ৰদেশৰ এই 26 বছৰীয়া যুৱতী অৰুণিমা সিনহা কেৱল ভাৰতৰে নহয়, তেখেত সমগ্ৰ বিশ্বৰে প্ৰথমগৰাকী বিশেষভাৱে সক্ষম মহিলা আছিলে যিগৰাকীয়ে নিজৰ দৃঢ় মনোবল আৰু প্ৰবল ইচ্ছাশক্তি তথা আত্মবিশ্বাস আৰু নিজৰ অত্যাৱসায়ৰ বলত তেখেতে কি কৰিছিলে, বিশ্বৰ উচ্চতম স্থান এভাৰেষ্ট শৃংগত পদাৰ্পণ কৰিবলৈ সক্ষম হৈছিলে। আৰু যি সময়ত মানুহে শাৰীৰিক প্ৰতিবন্ধকতা, তাৰমানে কি, ধৰা কাৰোবাৰ মানে চকু মানে নাথাকিব পাৰে, কাৰোবাৰ হাত নাথাকিব পাৰে, কাৰোবাৰ ভৰি নাথাকিব, মানে কি আমাৰ শৰীৰত মানে কিবা এটা প্ৰতিবন্ধকতা থকাটো মানুহে কি বুলি ভাবে, খুব মানে দুৰ্ভাগ্যৰ কথা বুলি ভাবে, মানে তেতিয়া মানে মানুহে মনটো মানে হতাশাৰে ভৰি পৰে। গতিকে এনেকুৱা মানে যিটো মানে প্ৰতিবন্ধকতাক মানুহে মানে কি বুলি ভাবে, নিজৰ দুৰ্ভাগ্য বুলি ভাবে, সেই তেনেকুৱা এটা মানে অৱস্থাক মানে কি কৰিছে অৰুণিমা সিনহাই এনেকুৱা এটা পৰ্যায়লৈ লৈ গৈছে যাতে মানে তেওঁ কি কৰিছে, এই দুৰ্ভাগ্যকো তেখেতে কি কৰিছে, সৌভাগ্যলৈ পৰিৱৰ্তন কৰি সমগ্ৰ মানৱ জাতিৰ বাবে এটা আদৰ্শৰ চানেকি দেখুৱাই থৈ গৈছে। আৰু তোমালোকে কেতিয়াবা ভাবি চাবাচোন, মানুহে হাত, ভৰি, চকু, নাক, কাণ সকলো মানে সুকলমে বা সুস্থভাৱে থকাৰ পাছতো কি কৰোঁ আমি, মানে এভাৰেষ্ট শৃংগৰ কথা ভাবিবলৈ আমি মানে কি কৰোঁ, আমাৰ মানে কঁপি উঠোঁ, আমাৰ মানে এই বিষয়ে ভাবিবলৈও আমাৰ মানে কি কৰিব লাগিব, এশবাৰমান মানুহে ভাবিব লাগিব, বা ভয়তে আমাৰ হাত ভৰি কঁপি যাব পাৰে বা আমাৰ অন্তঃকণ্ঠ শুকাই যাব পাৰে। আৰু তেনেস্থলত এনেকুৱা এগৰাকী মানে দুৰ্দান্ত সাহসী যুৱতী, যাৰ এখন ভৰি কি আছিলে, দুৰ্ঘটনাত পতিত হৈ কি কৰিছিলে, চিৰদিনভাৱে হেৰুৱাইছিলে, আৰু তেওঁৰ আনটো ভৰিটো লুৰ ৰদ সুমুৱাই তেখেতে কোনোমতে মানে চলা ফিৰা কৰিব পাৰিছিলে। গতিকে তেনেকুৱা এগৰাকী যুৱতীয়ে ইমান এটা মানে দুঃসাহসিক তেওঁ এটা সিদ্ধান্ত গ্ৰহণ কৰিছিলে, আৰু সেই সিদ্ধান্ত গ্ৰহণ কৰি তেওঁ ক্ষান্ত থকা নাছিলে, তেওঁ এই সিদ্ধান্তক এটা সফল মানে পৰ্যায়ত পোৱাইছিলেগৈ। আৰু তেওঁ গোটেই বিশ্ববাসীক জনাই দিছিলে যে মানুহৰ যদি প্ৰবল ইচ্ছাশক্তি থাকে, মানুহৰ যদি নিজৰ ওপৰত যদি আত্মবিশ্বাস থাকে, তেতিয়াহ'লে মানুহে কি কৰিব পাৰে, একাগ্ৰতাৰে যিকোনো কামকে সফল কৰি তুলিব পাৰে। এনেকুৱা কোনো শক্তি নাই যি মানুহক মানে কি কৰিব পাৰিব, স্থবিৰ কৰি দিব পাৰিব, মানুহক ৰখাব পাৰিব। গতিকে তেখেতে আমাক মানে কি কৰিছে, বহু কথাই শিকাই থৈ গৈছে। মানুহৰ জীৱনত সুখ দুখ, হৰ্ষ বিষাদ এইবিলাক থাকেই, গতিকে জীৱনত আমি যদি কেতিয়াবা মানে আমাৰ লক্ষ্যত যদি উপনীত হ'ব নোৱাৰিবও পাৰোঁ, কিন্তু আমি কি কৰিব নালাগিব, তাকে বুলি আমাৰ যাত্ৰা, যি যাত্ৰা আমি মানে আৰম্ভ কৰিছোঁ, সেই যাত্ৰা আমি স্থগিত কৰিব নালাগিব, বা আমি যাত্ৰা কি কৰিব লাগিব, অব্যাহত ৰাখিব লাগিব। আৰু তাৰ কাৰণে আমাৰ কি লাগিব, পৰম একাগ্ৰতা লাগিব, আৰু নিজৰ অধ্যাৱসায়ৰে আমি কি কৰিব পাৰোঁ, নিষ্ঠা সহকাৰে আমি যিকোনো উদ্দেশ্যত আমি সফল হ'ব পাৰোঁ। আৰু এনেকুৱা কৰিলে পৃথিৱীত এনে শক্তি নাই যি আমাক বাধা দিব পাৰিব বা আমাক আমাৰ লক্ষ্যত উপনীত হোৱাৰ পৰা
আমাক ৰখাব পাৰিব। গতিকে পুৱা নোপোৱা জয় পৰাজয়ৰ এই যিবিলাক মানুহৰ বাসনা, এই বাসনাই যাতে মানে কি কৰিব নোৱাৰে, আমাৰ জীৱন যাত্ৰাক যাতে স্থগিত কৰিব নোৱাৰে আৰু নিজৰ মানে লক্ষ্য স্থানত উপনীত হোৱাৰ পৰা ৰখাব নোৱাৰে। এতিয়া তোমালোকে নিশ্চয় মানে জানা যে মানুহৰ সফলতা সেইটো এবাৰতে নহ'বও পাৰে বা এবাৰতে নাহিবও পাৰে, কিন্তু বাৰে বাৰে আমি কি কৰিব পাৰোঁ, পৰম একাগ্ৰতা আৰু উদ্যমেৰে যদি আমি যিকোনো মানে কাম কৰি থাকোঁ, তেতিয়াহ'লে কি হ'ব, পৃথিৱীত এনেকুৱা এটা শক্তি নাই যি আমাক আমাৰ লক্ষ্য স্থান পোৱাৰ পৰা ৰখাব পাৰিব। এতিয়া আমি অৰুণিমা সিনহাৰ সেই দুৰ্ঘটনাটোৰ বিষয়ে জানো আহা, বা অৰুণিমা সিনহাৰ বিষয়ে জানো আহা, সেই অভিশপ্ত দিনটো, যি দিনটোৱে অৰুণিমা সিনহাৰ গোটেই জীৱনৰ গতিয়ে সলনি কৰি দিলে। আমি ইতিমধ্যে জানো যে অৰুণিমা সিনহা কি আছিলে, তেখেত এগৰাকী ৰাষ্ট্ৰীয় পৰ্যায়ত মানে সুনাম অৰ্জন কৰা ভলীবল খেলুৱৈ আছিলে, কিন্তু সেই দুৰ্ঘটনাটো ঘটাৰ মানে পাছত তেখেতৰ জীৱনত মানে যিটো পৰিচয়, সেই খেলুৱৈ পৰিচয়টো তেওঁৰ মানে শেষ হৈ গ'ল আৰু তেখেতক বিশ্ববাসীয়ে তাৰ পাছত এটা অন্য নামেৰে তেওঁক জানিবলৈ পালে। তেখেতৰ সেই দুৰ্দান্ত সাহসী মানে অভিযান, যি অভিযানে সমগ্ৰ বিশ্ববাসীক দেখুৱাই থৈ গ'ল যে কেনেকৈ আমি মানে আমাৰ জীৱনৰ দুৰ্ভাগ্যকো সৌভাগ্যলৈ পৰিণত কৰিব পাৰোঁ বা পৰিৱৰ্তন কৰিব পাৰোঁ, কেনেকৈ আমাৰ নিজৰ মানে প্ৰবল ইচ্ছা শক্তি থাকিলে আমি পৃথিৱীত যিকোনো কামেই কৰি দেখুৱাব পাৰোঁ, সেই বিষয়ে তেওঁ আমাৰ সকলোকে মানে এটা আদৰ্শৰ চানেকি দি থৈ গ'ল। এতিয়া চোৱাচোন, সেই দিনটোত মানে কি হৈছিলে, অৰুণিমা সিনহাই মানে তেখেতে উত্তৰ প্ৰদেশৰ লক্ষ্ণৌৰ পৰা তেওঁ দিল্লী অভিমুখে গৈছিলে, বিশেষ মানে কৰ্মসূত্ৰে তেওঁ গৈছিলে আৰু তেখেতে যাত্ৰা কৰিছিলে এখন মানে ৰেলগাড়ীত। আৰু সেইদিনাখন মানে কি হ'ল, সেই ৰেলগাড়ীখনত মানে ডকাই বা দুৰ্বৃত্তৰ মানে প্ৰৱেশ হ'ল আৰু দুৰ্বৃত্তই কি কৰিছে, সেই চলন্ত ৰেলগাড়ীখনত মানে তেওঁলোকৰ মানে লুটপাট আৰম্ভ কৰি দিছে। সোমোৱাৰ লগে লগে তেখেতে ক'লে মানে ডকাইতকেইজনে কি কৰিলে, সেই ৰেলগাড়ীৰ ভিতৰত যিমানবিলাক যাত্ৰী আছিল তেওঁলোকক মানে দাবী ধমকি দিলে যে তেওঁলোকৰ হাতত যি যি মূল্যৱান মানে বস্তু আছে, সামগ্ৰী আছে, সেইবিলাক যেন তেওঁলোকে মানে তেওঁলোকৰ হাতত দি দিয়ে, মানে ডকাইতকেইজনৰ হাতত দি দিয়ে। গতিকে তেওঁলোকে মানে যাৰ হাতত যি যি মূল্যৱান মানে বস্তু আছে, টকা পইচা যিয়ে নহওক, মানে ঘড়ী বা যিমানবিলাক মানে আ অলংকাৰ মূল্যৱান সামগ্ৰী, তেখেতে মানে তেখেতসকলে এফালৰ পৰা লৈ যাবলৈ ধৰিলে। আৰু মানে ডকাইতৰ প্ৰতি চব মানুহৰে মানে কি থাকে, এটা ভয় ভাৱ থাকে। গতিকে তাত যিমানবিলাক যাত্ৰী আছিল তেওঁলোকে মানে বিনা মানে বাক্যই বা বিনা প্ৰতিবাদে, একো প্ৰতিবাদ নকৰি তেওঁলোকে মানে ভয়তে যাৰ হাতত যি আছিলে, কাৰোবাৰ আঙুঠি আছিলে বা কাৰোবাৰ চেইন আছিলে, কাৰোবাৰ কাণফুলি আছিলে, কাৰোবাৰ হাতত টকা পইচা, যোনেই যি আছে মানে চব এফালৰ পৰা দি গ'ল। তাৰপাছত মানে ইতিমধ্যে মানে সাধাৰণতে কি হয়, ট্ৰেইনত মানে কি থাকে, গাৰ্ড থাকে বা পুলিচ থাকে, কিন্তু তেওঁলোকেও মানে নাজানিলে যে সেই মানে ডবাটোত মানে ইতিমধ্যে ডকাইতৰ প্ৰৱেশ ঘটিছে আৰু তেওঁলোকৰ লুটপাত আৰম্ভ হৈছে। গতিকে ডকাইতো মানে বিনা মানে একো বাধাই মানে তেওঁলোকৰ কাম কৰি যাবলৈ ধৰিলে। তাৰপাছত যিমানবিলাক যাত্ৰী আছিলে তেওঁলোকে কি কৰিলে, যিমান তেওঁলোকৰ হাতত মূল্যৱান বস্তু আছিলে চব মানে ডকাইতকেইজনৰ হাতত দিবলৈ ধৰিলে। তাৰপাছত মানে অৱশেষত মানে ডকাইতকেইজনৰ চকু মানে অৰুণিমাৰ ওপৰত পৰিলে। তেওঁলোকে মানে অৰুণিমাৰ ডিগিত এটা চেইন দেখিলে আৰু লগতে তেওঁলোকে এইটো মানে লক্ষ্য কৰিলে যে অৰুণিমা সিনহাই কিন্তু বাকীবোৰ যাত্ৰীৰ নিচিনাকৈ মানে ভয়ত মানে সংকুচিত হোৱা নাছিলে বা মানে ভয় খোৱা নাছিলে, যিটো মানে সেই ডকাইতকেইজনৰ আত্মসন্মানতো লাগিছিলে। বাকীবোৰ যাত্ৰী মানে ভয় খাইছিলে, মানে একদম ভয়ত মানে তেওঁলোকৰ মুখ হাত মানে শুকাই গৈছিলে, মুখ হাত মানে হেতা পৰি গৈছিলে। তাৰপিছত মানে ডকাইতকেইজনে কি কৰিলে, মানে তাৰ ভিতৰত এজনে মানে অৰুণিমা সিনহাৰ ওচৰলৈ আহিলে, আহি মানে তেওঁৰ ডিঙিত থকা চেইনডাল মানে সোণৰ চেইনডাল তেওঁলোকৰ চকুত পৰিছিলে। গতিকে তেওঁলোকে দাবী কৰিলে যে তোমাৰ মানে তোৰ চেইনডাল মোক দে। তেতিয়া অৰুণিমা সিনহাই তেতিয়া মানে প্ৰথমতেই একদম নিৰ্ভীকভাৱে, তাই মানে অকণো ভয় কৰা নাছিলে, বিশেষকৈ মানে তেওঁ ইতিমধ্যে তোমালোকক মই কৈছোঁৱে যে তেখেতে এগৰাকী কি আছিলে, ৰাষ্ট্ৰীয় পৰ্যায়ত যথেষ্ট সুনাম অৰ্জন কৰা এগৰাকী ভলীবল খেলুৱৈ আছিলে। গতিকে সেই খেলুৱৈ সুলভ স্বভাৱটোও তেওঁৰ মনত মানে যথেষ্ট নিৰ্ভীকতাৰ মানে যি মানে ভাৱ সেইটো আনি দিছিলে। গতিকে অৰুণিমা সিনহাই কিন্তু কি নকৰিলে, অলপো ভয় নকৰাকৈ তেওঁ মানে ডকাইতকেইজনক ক'লে যে এই চেইনডাল মই আপোনালোকক দিব নোৱাৰোঁ, যিহেতু এই চেইনডাল মোক মায়ে দিছিলে আৰু এই চেইনডালত মোৰ মাৰ মানে কি আছে, আশীৰ্বাদ আছে, গতিকে মাৰ হাতৰ পৰশ লাগি আছে, গতিকে মই আপোনালোকক এই চেইনডাল দিব নোৱাৰোঁ। আৰু এই কথাটোৱে ডকাইতকেইজনক মানে অত্যন্ত মানে খঙাল কৰি তুলিছে, তেওঁলোকক আৰু বেছি খং উঠিছিলে। তেওঁলোকে বিচাৰিছিলে, তেওঁলোকে ইচ্ছা কৰা হ'লে কি কৰিব পাৰিলেহেঁতেন, অৰুণিমা সিনহাৰ পৰা মানে টানি মানে চেইনডাল লৈ ল'ব পাৰিলেহেঁতেন,
সেইটো মানে কোনো ডাঙৰ কথা নাছিলে। কিন্তু তেওঁলোকে বিচাৰিছিলে কি যে আনবিলাক যাত্ৰীৰ দৰে অৰুণিমা সিনহাও যাতে ভয়ত সংকুচিত হৈ নিজে চেইনডাল খুলি তেওঁলোকৰ হাতত দি দিয়ক, আৰু যিটো কাম মানে অৰুণিমা সিনহাই নকৰে আৰু যিটো কথা মানে যিটো কাম কিন্তু অৰুণিমা সিনহাই কৰাটো বিচাৰিছিলে ডকাইতকেইজনে। তোমালোকে এই কথাটোৰ ওপৰত কিন্তু গুৰুত্ব আৰোপ কৰিবা বা মন দিবা যে ডকাইতকেইজনে বাৰে বাৰে কৈছিলে যে তোমাৰ মানে চেইনডাল দিয়া, তো দিছ নাই চেইনডাল, তেনেকৈ তেনেকৈ কৈছিলে। কিন্তু অৰুণিমা সিনহাই বাৰে বাৰে কৈছিলে যে এইডাল মই দিব নোৱাৰোঁ। গতিকে ডকাইতকেইজনে এই কথাটো বৰ বেয়া পাইছিলে যে বাকীবিলাক যাত্ৰীয়ে মানে ইমান ভয় খাইছিলে কিন্তু এই ছোৱালীজনীয়ে কিয় ভয় খোৱা নাই। গতিকে তেওঁলোকে একেবাৰে শেষত মানে কি কৰিলে, অন্তিমবাৰৰ বাবে ক'লে যে তুমি এই চেইনডাল দিবানে নিদিয়া, গতিকে যদি নিদিয়া তেতিয়াহ'লে আমাৰ মানে অবাধ্য হোৱাৰ মানে পৰিণাম কি হ'ব নিশ্চয় গম পাবা। গতিকে তেতিয়াও কিন্তু কি হ'ল নহ'ল, অৰুণিমা সিনহাই কিন্তু মান্তি নহ'ল। আৰু মানে তোমালোকে আৰু এটা কথা মন কৰিবা, তাত মানে যিমানবিলাক যাত্ৰী আছিলে তেওঁলোকেও কিন্তু আকাৰে ইংগিতে অৰুণিমা সিনহাক কৈছিলে যে তুমি কিয় দি নিদিয়া, মানে মুখেৰে কোৱা নাছিলে, মানে তেওঁলোকে আকাৰে ইংগিতে মানে অৰুণিমা সিনহাক বুজাই দিছিলে যে তুমি কিয় তোমাৰ চেইনডাল দি নিদিয়া, দি দিয়া আৰু মানে এই আগন্তুক বিপদৰ পৰা মানে তুমি ৰক্ষা পৰা। কিন্তু মানে পৰিস্থিতিটো বেলেগ এটা পৰ্যায়লৈ গ'ল নিমিষতে। তাৰমানে কি হ'ল, ডকাইতকেইজনৰ ভিতৰত মানে কি কৰিলে, কোনোবা এজনে মানে আহি হঠাতে মানে কি কৰিলে, অৰুণিমা সিনহাক দাংকোলাকৈ মানে কি দাঙি মানে তাইক মানে হঠাতে পটককৈ মানে কি কৰিলে, কোলাত দাঙি লৈ গ'ল। দাঙি মানে কি কৰিলে, বাহিৰত মানে মানে ৰেলৰ যিখন দৰ্জা থাকে দৰ্জাৰ ওচৰলৈ নি মানে তাইক দলিয়াই দিলে। গতিকে পৰিস্থিতিটো কেনেকুৱা হ'ল তোমালোকে ভাবি চোৱা। তোমালোকে এইখিনি সময়ত আৰু এটা কথা মন কৰিবা যে ডকাইতকেইজনে কিন্তু অৰুণিমা সিনহাৰ ডিঙিৰ পৰা চেইনডাল আজুৰি লৈ তাইক দলিয়াই দিয়া নাছিলে। তাইক কি কৰিছিলে, তেওঁলোকে কিন্তু অৰুণিমা সিনহাৰ চেইনডাল নল'লে। তাৰমানে কি তোমালোকে মন কৰিছা নিশ্চয়, তাৰমানে ডকাইতকেইজনে বিচাৰিছিলে যে অৰুণিমা সিনহাই নিজৰ হাতেৰে চেইনডাল খুলি ভয়ত তেওঁলোকক দি দিয়ক, কিন্তু অৰুণিমা সিনহাই নিদিলে। আৰু সেই খঙতে তেওঁলোকে কি কৰিলে, অৰুণিমা সিনহাক মানে হাতেৰে দাঙি নি মানে হাতত কোলাত দাঙি নি বাহিৰত পেলাই দিলে। আৰু এটা কথা তোমালোকে মন কৰিবা যে অৰুণিমা সিনহাই যে সেই চেইনডাল দিয়া নাছিলে, সেই চেইনডাল সোণৰ সেইকাৰণে দিয়া নাছিলে এইটো নহয়। তোমালোকে সেইটো ভুল নুবুজিবা, যিহেতু সেই চেইনডাল যদি মাকৰ সলনি তেওঁক আন কোনোবাই দিলেহেঁতেন তেওঁ হয়তো দি দিলেহেঁতেন, কিন্তু এই চেইনডাল তেওঁক মাতৃয়ে তেওঁক মৰমেৰে দিয়া চেইন আছিলে, সেইবাবে তেওঁ এই চেইনডালক মানে মাকৰ আশীৰ্বাদ বুলি ভাবিছিলে আৰু সেইকাৰণেহে তেওঁ দিয়া নাছিলে। যে তেওঁ সোণৰ প্ৰতি প্ৰলোভন থকাৰ কাৰণে বা লোভ থকাৰ কাৰণে যে দিয়া নাছিলে এইটো নহয়। তাৰপাছত কি হ'ল চোৱা, যেতিয়া মানে দুজন ডকাইতে মানে তেওঁক অৰুণিমা সিনহাক মানে দাংকোলাকৈ নি চলন্ত মানে চলি থকা ৰেলগাড়ীখনৰ পৰা আন্ধাৰত মানে বাহিৰলৈ দলিয়াই দিলে, সেইখিনি সময়ত কি হৈছিলে, সিফালৰ পৰা এখন ৰেলগাড়ী আহি আছিলে। গতিকে অৰুণিমা সিনহাৰ শৰীৰটো সেই আনফালৰ পৰা আহি থকা ৰেলগাড়ীখনত খুন্দা মাৰিলে। যেনেকৈ মানে তেতিয়া কেনেকুৱা পৰিস্থিতি হ'ব তোমালোকে নিজে ভাবি চোৱা। গতিকে এইখন ৰেলগাড়ীৰ পৰা তেওঁক দলিয়াই দিছে, এইখন চলি থকা ৰেলগাড়ীত মানে তেওঁৰ শৰীৰটোৱে খুন্দা মাৰিছে। গতিকে লাহেকৈ মানে কি হ'ল, তেওঁৰ শৰীৰটো একদম ইখন সিখন ট্ৰেইনত মানে দুইখন ট্ৰেইনত খুন্দা বোজা খাই বস্তা তাৰ দৰে মানে কি হ'ল, তলত পৰি গ'ল। আৰু অৰুণিমা সিনহাই মানে একদম মানে তেওঁ ভবা নাছিলে এনেকুৱা এটা পৰিস্থিতিৰ উদ্ভৱ হ'ব বুলি। তেওঁ খুব চিঞৰিছে, ইমানেই চিঞৰিছে, কিন্তু মানে ৰেলৰ ইঞ্জিনৰ শব্দ, ৰেলৰ চকাৰ শব্দত মানে কি হ'ল, তেওঁৰ চিঞৰ বাখৰ সকলো তল পৰি গ'ল। আৰু তেখেত মানে কি হ'ল, প্ৰায় 7 ঘণ্টা সময় মানে সেই ৰেলৰ আলিত পৰি থাকিলে, যিহেতু ঘটনাটো ৰাতি ঘটিছিলে। গতিকে সেই এক্সিডেণ্টটো বা দুৰ্ঘটনাটো হোৱাৰ পাছত মানে কি হ'ল, তেওঁ 7 ঘণ্টা সময় কি হ'ল, তলত মানে ৰেলৰ আলিৰ কাষত পৰি ৰ'ল। আৰু সেই ৰেলৰ আলিৰ তলত মানে কাষত যেতিয়া তেওঁ পৰি ৰ'ল, সেইখিনি সময়ত তেওঁৰ কাষেদি 39খন মানে ৰেলগাড়ী পাৰ হৈ গৈছিলে। গতিকে তোমালোকে ভাবি চোৱাচোন, একদম মানে তেওঁৰ গোটেই শৰীৰটো মানে কি হ'ল, তেজেৰে লুতুৰি পুতি হ'ল। আৰু তেনেকুৱা অৱস্থাৰে কি হ'ল, তেওঁ মানে মানে একেবাৰে মানে মানে দুৰন্তভাৱে মানে আঘাতপ্ৰাপ্ত হৈ তেওঁ মানে মাটিত পৰি আছে, ৰেলৰ আলিৰ কাষত পৰি আছে। তেখেতে ইফালে ইফালে চাইছে, কিন্তু কাক মানে তেওঁ এটা কথা তোমালোকে মনত ৰাখিবা, তেওঁ ইমান দুখ পোৱা স্বত্বেও মানে কি হ'ল, তেওঁৰ যিটো মানে মানসিক অৱস্থা সেইটো মানে একেবাৰে মানে সংজ্ঞাহীন হৈ যোৱা নাছিলে। তেখেতে মানে কি হৈছিলে কি নাই গম পাই আছিলে, তেখেতে বহুত আঘাতপ্ৰাপ্ত হৈছিলে, কিন্তু তেওঁ মানে যিটো চেন্স মানে যিটো চেতনা সেইটো কিন্তু তেওঁৰ মানে শেষ হৈ যোৱা নাছিলে। তেওঁ চব গম পাই আছিলে কি হৈছিলে কি নাই, সেইখিনি কিন্তু তোমালোক মানে তেওঁ গম পাই আছিলে। মই অৱশ্যে তেওঁৰ মানে ব্যক্তিগত মানে সাক্ষাৎকাৰ কিছুমান শুনিও মানে ইতিমধ্যে কিছুমান কথা গম পাইছোঁ যে তেওঁ যেতিয়া মানে সেই ৰেলৰ মানে কাষৰ আলিৰ কাষত পৰি আছিলে, পৰি থাকোঁতে মানে কি হ'ল, তোমালোকে এইখিনি কথা অৱশ্যে মানে তোমালোকে প্ৰশ্ন উত্তৰ লিখোঁতে মানে উল্লেখ নকৰিবা, মই তোমালোকক মানে ব্যক্তিগতভাৱে এইখিনি কথা জনাইছোঁ। তেওঁ যেতিয়া সেই ৰেলৰ আলিৰ কাষত পৰি আছিলে, সেইখিনি সময়ত মানে
মানে তেওঁ মানে লাহেকৈ মানে উঠি উঠিবলৈ চেষ্টা কৰিছে যে কি হ'ল, তেওঁ কিয় উঠিব পৰা নাই, তাই মানে উঠিবলৈ চেষ্টা কৰাৰ পাছত উঠিব পৰা নাই। তেতিয়া তেওঁ লাহেকৈ মানে কিয় ভৰিটো এনেকৈ দাঙি চাইছে, হাতখনে দাঙি চাওঁতে মানে তেওঁ কি দেখিলে, ভৰিটো মানে তেওঁ জিন্স পেণ্ট পিন্ধি আছিলে, সেই জিন্স পেণ্টৰ কাষেদি মানে কি হ'ল, হাড়বোৰ ভাগি ভাগি ওলাই আহিছে। আৰু ইটো ভৰি যেতিয়া টানিছে চাইছে যে তেওঁ মানে ভৰিটো কি হৈছে, ভাঙি দুডোখৰ হৈ আছে, মানে দুটুকুৰা হৈ আছে, আৰু এটা ভৰিৰ কাষেদি মানে গোটেই হাড়বোৰ মানে ভাগি ভাগি ওলাই পৰিছে। মানে লগতে মানে লগে লগে মানে তেওঁ মানে গম পাই গ'ল পৰিস্থিতিটো কি হ'ল, আৰু লগে লগে তেওঁ চকুৱে মানে ধুঁৱলি কুঁৱলি দেখিবলৈ ধৰিলে, আৰু লগতে মানে লগে লগে তেওঁ কি কৰিলে, আকৌ ৰেলৰ মানে কাষত য'ত পৰি আছিলে তাতে শুই দিলে। তাৰপিছত কি হ'ল চোৱা, মানে সেই নিশাৰ আন্ধাৰত কি হ'ল, অৰুণিমাক মানে কোনো নেদেখিলে, মানে অৰুণিমা সিনহাই যিটো মানে নিজৰ অনুভৱ তেওঁ সেই অনুভৱটোৰ বিষয়ে পিছত কৈছে যে ইমান আন্ধাৰত মানে তেওঁ কোনো নেদেখিলে, আৰু হয়তো কোনোবাই দেখিছে যদিও ভয়তে মানে কিহক কৰা নাছিলে, তেওঁ কাষ চপা নাছিলে। তাৰপিছত কি হ'ল, লাহে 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 কি হ'ল, ৰাতি পোৱালে, আৰু ৰাতি যেতিয়া পোৱালে তেতিয়া কি হ'ল, লক্ষ্ণৌ দিল্লীগামী ৰেলপথৰ কাষত মানে সেই গুৰুতৰভাৱে আহত এই মানে অৰুণিমা সিনহাক পৰি থকা দেখি মানে এজন দুজন মানুহ গোট খাবলৈ ধৰিলে। মানে লাহেকৈ তেওঁলোকে যেতিয়া গোট খাবলৈ ধৰিলে, তেওঁলোকে লাহে লাহে মানে গোট খাই মানে গম পাই গ'ল যে এই ছোৱালীজনী মানে বৰ মানে বেয়াকৈ মানে আঘাতপ্ৰাপ্ত হৈছে। তেওঁক মানে লগে লগে উত্তৰ প্ৰদেশৰ মানে এই বেৰেলী যিখন হস্পিটেল তালৈ লৈ গ'ল, চৰকাৰী হস্পিটেল তালৈ লৈ গ'ল। তাৰপাছত তেওঁক মানে সেই মানে বেৰেলী হস্পিটেলৰ পৰা তাৰপাছত তেওঁক কলৈ লৈ যোৱা হয়, নতুন দিল্লীৰ অল ইণ্ডিয়া ইনষ্টিটিউট অফ মেডিকেল ছায়েন্সলৈ লৈ যোৱা হ'ল, আৰু তাতে তেওঁ চিকিৎসাৰ ব্যৱস্থা কৰা হ'ল। আৰু ইয়াতে তোমালোকক মই আৰু এটা কথা কওঁ, তেওঁ যে কিমান সাহসী আছিলে এই বিষয়ে কিন্তু তোমালোকে নিলিখিবা, কিন্তু মই তোমালোকক এনেই জানিবলৈ কৈছোঁ, এই যে বেৰেলী হস্পিটেললৈ তেওঁক লৈ যোৱা হৈছিলে, যেতিয়া মানে তেওঁক কেইজনমান মানুহে নি বেৰেলী হস্পিটেলত ভৰ্তি কৰালে, তেতিয়া মানে কি হ'ল, তেওঁ মানে একেবাৰে মানে এটা ভৰি, মই তোমালোকক ইতিমধ্যে কৈছোঁ যে তেখেতক মানে অৰুণিমা সিনহাক যেতিয়া মানে বেৰেলী হস্পিটেললৈ লৈ যোৱা হৈছিলে, ইতিমধ্যে তেওঁ মানে একদম দুইটা ভৰি ভাগি, এটা ভৰি সম্পূৰ্ণৰূপে ভাগি দুটুকুৰা হৈ আছে, আৰু ইটো ভৰিত মানে কি হ'ল, জিন্সৰ পেণ্টৰ ওপৰেদি মানে তেওঁ হাড়বোৰ ভাগি ভাগি ওপৰলৈ ওলাই আছিলে। গতিকে তাত মানে যিকেইজন মানে চিকিৎসক আছিলে, কম্পাউণ্ডাৰ আছিলে, তেওঁলোকে মানে দেখি ভয় খাই গ'ল অৰুণিমা সিনহাক। তেওঁলোকে ভাবিলে ইমান সাংঘাতিকভাৱে মানে দুৰ্ঘটনাত পতিত হোৱা ছোৱালীজনী আমি কেনেকৈ চিকিৎসা কৰিম, মানে চিকিৎসালয়ত মানে অক্সিজেন নাছিলে, তাৰপিছত নাছিলে এনাষ্টেচিয়া, মানে এনাষ্টেচিয়া দি মানে কি কৰা হয়, এজন ৰোগীক মানে বেহুচ কৰি মানে তেওঁক মানে কি কৰা হয়, মানে অস্ত্ৰোপচাৰৰ কাম কৰা হয়। গতিকে তেওঁলোকে মানে উপায়বিহীন হৈ গ'ল, এফালে আকৌ ছোৱালীজনীক তেজ লাগে, গতিকে কি কৰিব তেওঁলোকে। তেতিয়া মানে কি হ'ল, ইতিমধ্যে কিন্তু অৰুণিমা সিনহাক মই তোমালোকক আগতেই কৈছোঁ, তেওঁৰ মানে চেতনা সম্পূৰ্ণৰূপে শেষ হৈ যোৱা নাছিলে, তেওঁ সব গম পাই আছিলে কিন্তু মুখেৰে মাত মাতিব পৰা নাছিলে। গতিকে তেওঁ সকলোবোৰ মানে লক্ষ্য কৰি আছিলে, শুনি আছিলে। তেতিয়া মানে এবাৰ, মাত্ৰ এবাৰৰ কাৰণে তেওঁ মাত্ৰ মুখেৰে ক'লে যে আপোনালোকে মানে মোৰ ভৰিটো একো এনাষ্টেচিয়া নোহোৱাকৈ কাটি দিয়ক, যিহেতু মানে অৰুণিমা সিনহাও গম পাইছিলে যে তেওঁ ভৰিটো সম্পূৰ্ণ দুভাগ হৈ গৈছে, গতিকে এই ভৰিটো মানে কাটি পেলাবই লাগিব। গতিকে তেওঁ কৈছিলে চিকিৎসককেইজনক যে মই ইমান কষ্ট পাইছোঁ, ইমান মানে আজি গোটেই ৰাতিটো মানে মই ইমান সময় ধৰি তাত যি বিষত মানে যি মানে যন্ত্ৰণাত মই গোটেই ৰাতিটো পাৰ কৰিছোঁ, মই মানে এইখিনি দুখ মানে বা এইখিনি বিষ মই একদম সহ্য কৰিব পাৰিম, আপোনালোকে একো চিন্তা নকৰিব, আপোনালোকে মোক এনাষ্টেচিয়া নিদিয়াকৈয়ে মোৰ ভৰিটো কাটি দিয়ক। তেতিয়া কিন্তু এই কথাটোৱে কিন্তু সেই চিকিৎসক মানে চিকিৎসকজনক মানে ভাবুক কৰি তুলিছিলে, তেওঁ মনটো মানে মনত মানে লাগিছিলে যে আমি এই ছোৱালীজনীক বচাই দিব লাগিব। মানে মানুহৰ মানে কেতিয়াবা মানৱীয়তাটো খুব বেছি প্ৰবল হৈ উঠে। গতিকে চিকিৎসকজনে মানে কি কৰিছিলে তেতিয়া, আৰু তাত মানে যিজন কম্পাউণ্ডাৰ আছিলে, তেওঁলোক দুয়োজনে মানে ঠিক কৰিছিলে যে আমি এই ছোৱালীজনীক ভাল কৰিমেই। আৰু তেওঁলোকে কি কৰিলে, নিজৰ তেজ দিছিলে। তোমালোকে এনেকুৱা উদাহৰণ হয়তো নাপাবাই যে এজন চিকিৎসকে নিজৰ তেজ দি কি কৰিছিলে, এগৰাকী ৰোগীক মানে সুস্থ কৰি তুলিছিলে। গতিকে সেই চিকিৎসকজন আৰু তাত মানে যিজন মানে কম্পাউণ্ডাৰ আছিলে, তেওঁলোক দুয়োজনে কি কৰিলে, নিজৰ তেজ দি মানে অৰুণিমা সিনহাক এনাষ্টেচিয়া নিদিয়াকৈ তেওঁৰ ভৰিটো কাটি পেলাইছিলে। নহ'লেতো নহ'ব, কাটিটো পেলাবই লাগিব। গতিকে কিমান সাহসী, কিমান মানে দৃঢ় মনোবলী হ'ব তোমালোকে তাকেই ভাবি চোৱা, যে অৰুণিমা সিনহাই মানে কি কৰিছিলে, ইমান বিষকো তেওঁ সহ্য কৰিব পাৰিছিলে। আৰু সেইমতে কি কৰা হ'ল, তেওঁ ভৰিটো কাটি পেলোৱা হ'ল, আৰু তাৰপাছত তেওঁক কি কৰা হ'ল, দিল্লীৰ অল ইণ্ডিয়া ইনষ্টিটিউট অফ মেডিকেল ছায়েন্সলৈ তেওঁক লৈ যোৱা হ'ল। তাৰপিছত মানে তেওঁৰ আচল যি মানে যাত্ৰা, এই যাত্ৰা আৰম্ভ হ'ল। আৰু ইতিমধ্যে মানে কি হ'ল, অৰুণিমা সিনহা যে এগৰাকী ৰাষ্ট্ৰীয় পৰ্যায়ৰ মানে ভলীবল খেলুৱৈ আছিলে, এই কথাটো মানে সকলোতে মানে যেতিয়া জনাজাত হৈ গ'ল, তেতিয়া মানে তেওঁ ভাল চিকিৎসা পাবলৈ সক্ষম হ'ল। আৰু লাহে লাহে মানে কি হ'ল, চৰকাৰেও মানে ইয়াত ব্যৱস্থা গ্ৰহণ কৰিলে, আৰু তেওঁক মানে কি কৰা হ'ল, সুস্থ কৰিবলৈ মানে সকলোৱে মানে যিমান পাৰে চেষ্টা কৰিলে, আৰু তেওঁৰ চিকিৎসা আৰম্ভ হ'ল। তাৰপিছত চোৱা, এতিয়া ইতিমধ্যেতো মানে অৰুণিমা সিনহাক মানে চিকিৎসালয়ত ভৰ্তি কৰা হ'ল, আৰু মানুহৰ মাজত মানে তেতিয়া মানে বোবা চলিবলৈ ধৰিলে, মানে মানুহে জানিব বিচাৰিলে যে কি হ'ল, কেনেকৈ হ'ল। কিছুমানে ক'বলৈ ধৰিলে যে অৰুণিমা সিনহাই মানে খুব সম্ভৱ মানে আত্মহত্যা কৰিব বিচাৰিছিলে, বা মানে সেইকাৰণে হয়তো তেওঁ ৰেলগাড়ীৰ পৰা জঁপিয়াই দিছিলে।
আৰু কিছুমানে ক'বলৈ ধৰিলে যে অৰুণিমা সিনহাই মানে কণ্ডাক্টৰে হয়তো বা কি বুলি কয় ৰেলত মানে টিটি থাকে, সেই টিটিয়ে হয়তো তেওঁ মানে টিকেট বিচাৰিলে আৰু টিকেট মানে দিব নোৱাৰাৰ বাবে তেওঁ হয়তো মানে কি কৰিলে ৰেলৰ মানে পৰা জঁপিয়াই দিলে বুলি মন্তব্য দিলে। আৰু যেতিয়া মানে অৰুণিমা সিনহা সুস্থ হৈ যেতিয়া মানে তেওঁ প্ৰথম মানে বাতৰি কাকতখন হাতত তুলি লৈছিলে, তেতিয়াই তেওঁ দেখিবলৈ পাইছিলে যে তেওঁৰ বিষয়ে এনেকুৱা ধৰণৰ বিৰূপ মন্তব্য কৰা হৈছিলে, যিটো একেবাৰে মানে তেওঁ যিটো কাৰণে এই ঘটনাটো হ'বলৈ পালে সেই ঘটনাটোৰ বিষয়ে নকৈ এটা এনেকুৱা ধৰণৰ মন্তব্য কৰা হ'ল যিটো তেওঁৰ কাৰণে অসহনীয় আছিলে। যিহেতু অৰুণিমা সিনহাই তোমালোকে ইতিমধ্যেই গম পাইছা অন্যায়ৰ প্ৰতিবাদ কৰি তেওঁ মানে কি কৰিলে ডকাইতকেইজনৰ ওচৰত মানে মূৰ হীনত নকৰাৰ কাৰণে তেওঁৰ এই অৱস্থা হৈছিলে, কিন্তু মানুহে তেওঁৰ ওপৰত এটা মানে মিছা মানে অপবাদ এটা জাপি দিলে যিটোৱে অৰুণিমা সিনহাক খুব মানে দুখী কৰি তুলিলে। আৰু সেই সময়তে অৰুণিমা সিনহাই মানে এটা সিদ্ধান্ত গ্ৰহণ কৰিছিলে যে মই এদিন দেখুৱাম, মই কাকো ক'বলৈ নাযাওঁ যে মই কিয় বা মোৰ জীৱনত এই দুৰ্ঘটনাটো কিয় হৈছিলে বা কি হৈছিলে, মই এই বিষয়ে মানে মই মোৰ কৰ্মৰে ক'ম, মই মোৰ দৃঢ়তা মোৰ মনোবলেৰে মই যি কৰি দেখুৱাম সেই কৰ্মই মানে পৃথিৱীবাসীক ক'ব যে মই কেনেকুৱা, মই কি কৰিব পাৰোঁ, মই কিহৰ কাৰণে মানে এই দুৰ্ঘটনাত পতিত হ'বলগীয়া হৈছিলে। তাৰমানে কি এই দুৰ্ঘটনাটোৱে অৰুণিমা সিনহাৰ জীৱনৰ যি দিশ সেই দিশ সলনি কৰি দিলে। আৰু সেই হস্পিটেলৰ মানে যিখন বেডত তেওঁ শুই আছিলে সেই বেডতে তেওঁ মানে সিদ্ধান্ত গ্ৰহণ কৰিছিলে যে তেওঁ জীৱনত এটা মানে দুঃসাধ্য কৰি দেখুৱাব, এটা কাম কৰি দেখুৱাব যি তেওঁক মানে বিশ্ববাসীৰ ওপৰৰ ওচৰত মানে পৰিচয় কৰি দিব। আৰু লাহে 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 অৰুণিমা সুস্থ হ'বলৈ ধৰিলে আৰু তাতে তেওঁ মানে হস্পিটেলতে বা চিকিৎসালয়তে তেওঁ কি মানে কিহৰ বিষয়ে জানিবলৈ পালে, এই যে মাউণ্টেইনিং বা পৰ্বতাৰোহণ এই বিষয়ে জানিবলৈ পালে। আৰু তেওঁ তেতিয়া সিদ্ধান্ত গ্ৰহণ কৰিলে যে মূৰটো মানে তেওঁ দেখিলে যে তেওঁ ভৰি এটা নাই, এটা ভৰিত লুৰ ৰ'দ সোমোৱাই দিয়া হ'ল, গতিকে তেওঁ ভাবিলে যে মই আজি এনেকুৱা এটা কাম কৰি দেখুৱাম যি কামে হয়তো মোক মানে কি কৰিব পাৰিব, মোৰ এটা বেলেগ মানে মই এটা বেলেগ এটা কৰি দেখুৱাব পাৰিম, মই মানুহক এটা বেলেগ আদৰ্শ দেখুৱাব পাৰিম যাতে মানুহে সকলো হেৰুৱাৰ পাছতো মানে ভৰি হাত চকু নাক কাণ এইবিলাক মানুহৰ মানে খুব মানে এনেকুৱা অংগ যিবিলাকৰ অবিহনে আমাৰ জীয়াই থকাটো অসম্ভৱ, গতিকে ইমানখিনি হোৱাৰ পাছতো তেওঁ মানুহক এনেকুৱা এটা কৈ দেখুৱাব বিচাৰিলে যি মানুহে পিছত হয়তো কি কৰিব পাৰিব, তেওঁৰ দ্বাৰা মানে প্ৰভাৱিত হৈ তেওঁৰ দ্বাৰা মানে তেওঁৰ প্ৰেৰণাৰে উজ্জীৱিত হৈ নিজৰ জীৱনত মানে যেন মানুহে আগুৱাই যাব পাৰে। আৰু সেইকাৰণে কি হ'ল, তেখেতে যেতিয়া মানে ঘৰৰ মানে পৰিয়ালৰ মানুহক ক'লে যে তেখেতে পৰ্বতাৰোহণ কৰিব বা তেখেতে মানে কি কৰিব এভাৰেষ্ট জয় কৰিবলৈ ইচ্ছা কৰিছে, গতিকে প্ৰথমতে মানে তেওঁৰ ঘৰৰ মানুহ মানে অবাক হৈ গৈছিলে, কিন্তু পাছত তেওঁলোকে গম পালে ঘৰৰ পৰিয়ালৰ মানুহে কি কৰিলে গম পালে যে অৰুণিমাই নিশ্চয় মানে কৰিব পাৰিব, তাই কৰিব পৰা ছোৱালী, তেখেতে ইতিমধ্যে দেখিলে যে অৰুণিমা সিনহাই মানে বহুখিনিয়ে কৰি দেখুৱাইছিলে, গতিকে ঘৰৰ মানুহৰ সেই উৎসাহ উদ্দীপনাত কি কৰিলে অৰুণিমা সিনহাই ঠিক কৰিলে যে তেখেতে পৰ্বতাৰোহণ কৰিব আৰু তাৰপাছত তেওঁ কি কৰিব এভাৰেষ্ট শৃংগৰ কাৰণে তেওঁ যাত্ৰা আৰম্ভ কৰিব। গতিকে সেইকাৰণে কোৱা হৈছে যে হস্পিটেলৰ বিচনাত শুই থাকোঁতেই তেওঁৰ মনত হিমালয় শৃংগলৈ উঠাৰ সপোন তীব্ৰ হ'বলৈ ধৰিলে। তাৰমানে তেওঁৰ জীৱনত মানে যিখিনি ঘটিলে সেই ঘটাৰ পাছতো তেখেতে মানে এটা দুৰন্ত সাহসী এটা মানে সিদ্ধান্ত গ্ৰহণ কৰিছিলে, কি সিদ্ধান্ত, এভাৰেষ্ট শৃংগলৈ উঠাৰ সিদ্ধান্ত। গতিকে হস্পিটেলৰ বা মানে চিকিৎসালয়ৰ বিচনাত শুই শুয়ে তেওঁ মানে চব মানে লাহে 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 তেওঁ আঁচনিবোৰ গ্ৰহণ কৰিবলৈ ধৰিলে। তাৰপিছত মানে কি হ'ল, তেওঁৰ ইফালে একদম ভৰিত প্ৰচণ্ড বিষ আৰু ইফালে তেওঁ মানে এটা ভৰিটোক হেৰুৱালে মানে তাত এটা মানে কৃত্ৰিম ভৰি লগাই দিয়া হ'ল আৰু ইটো ভৰিটো মানে কি হ'ল তেওঁ লুৰ ৰ'দ সোমোৱাই দিয়া হ'ল, কিন্তু তেওঁ সকলোবিলাক পাহৰি গ'ল, তেওঁৰ মনত এটা ইচ্ছা যে তেওঁ কি কৰি দেখুৱাব, তেওঁ এভাৰেষ্ট শৃংগ মানে জয় কৰি দেখুৱাব। গতিকে তেওঁ লাহে লাহে মানে বিচাৰিবলৈ ধৰিলে কেনেকৈ ক'ত মানে তেওঁ প্ৰশিক্ষণ ল'ব লাগিব, কেনেকৈ তেওঁ কৃতকাৰ্য হ'ব পাৰিব, ক'ত কেনেকৈ কি কৰিলে মানে তেওঁ লাহে লাহে আগবাঢ়ি যাব পাৰিব। তাৰপিছত তেওঁ লাহে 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 গম পালে যে এভাৰেষ্ট বিজয়ী, আমি জানো ইতিমধ্যে বাসেন দ্ৰিপাল তেওঁ ভাৰতৰ প্ৰথমগৰাকী ব্যক্তি আছিলে যি এভাৰেষ্ট শৃংগ মানে জয় কৰিছিলে, তেওঁই মানে কি কৰিব পাৰিব অৰুণিমা সিনহাক সঠিক পথ দেখুৱাই দিব পাৰিব, যিহেতু তেওঁ এগৰাকী মহিলা আছিলে কিন্তু তেওঁ বহুতো বাধা নিষেধ মানে বহুতো প্ৰতিবন্ধকতা মানে থকা স্বত্তেও তেখেতে কেনেকৈ মানে নিজৰ যিটো মানে তেওঁ নিজৰ যিটো সিদ্ধান্ত আছিলে যে এভাৰেষ্ট শৃংগ জয় কৰাৰ যি সিদ্ধান্ত সেই সিদ্ধান্ত কেনেকৈ তেওঁ সফল কৰি তুলিছিলে, গতিকে
অৰুণিমা সিনহাই ঠিক কৰিলে যাতে বাসন্তী পালকে মানে তেওঁ কি কৰিব, তেওঁৰ পৰামৰ্শ ল'ব আৰু তেওঁকেই পথ প্ৰদৰ্শক হিচাপে ল'ব। আৰু প্ৰায় 4 মাহ দিন কি হ'ল, অৰুণিমা সিনহাৰ চিকিৎসা চলিলে। আৰু 4 মাহ মানে তেওঁৰ চিকিৎসালয়ত কটোৱাৰ পাছত তাৰপিছতে যেতিয়া তেওঁ সুস্থ হ'ল, সুস্থ মানে কি, তেওঁৰ যিটো ভৰি কাটি পেলোৱা হ'ল, সেই কাটি পেলোৱা ভৰিটোৰ ঠাইত মানে কি কৰা হ'ল, তেওঁৰ কৃত্ৰিম ভৰি মানে লগাই দিয়া হ'ল আৰু আনটো ভৰিত মানে লোৰ ৰড সোমোৱাই দিয়া হ'ল। কিন্তু আটাইতকৈ ডাঙৰ কথাটো কি জানানে, এই 4 মাহৰ পাছত তেওঁ কি কৰিলে, হস্পিটেলৰ পৰা বা চিকিৎসালয়ৰ পৰা তেওঁ ঘৰলৈ নগ'ল, গ'ল ক'লৈ, তেখেতে পোনে পোনেই বাসন্তী পালৰ ওচৰলৈ গ'ল। তোমালোকে ভাবি চোৱা কেনেকুৱা সাহসী হ'ব লাগিব, কিমান দৃঢ় মনোবল থকা এগৰাকী যুৱতী হ'ব লাগিব, যি মানে ইমান দিন ইমান দুৰ্ঘটনাৰ পাছতো তেখেতে ঘৰলৈ নগ'ল, গ'ল ক'লৈ, বাসন্তী পালৰ ওচৰলৈ গ'ল, যি তেওঁক মানে কি কৰিছিলে, জীৱনৰ পিছৰ কালচোৱাত মানে তেখেতক বাসন্তী পালে মানে ইমানেই উৎসাহ দিছিলে, অৰুণিমা সিনহাক ইমানেই তেওঁক মানে প্ৰেৰণা দিছিলে আগবাঢ়ি যাবৰ কাৰণে, তোমালোকে ভাবিব নোৱাৰা। আৰু তেখেতে মানে অৰুণিমা সিনহাই তাৰপিছত কি কৰিলে, বাসন্তী পালক লগ কৰিলে আৰু বাসন্তী পালেও প্ৰথমতে মানে আচৰিত হৈ গৈছিলে, মানে কেনেকুৱা মানে অন্তৰৰ ছোৱালী হ'ব এই মানে যুৱতীগৰাকী, যে ইমান মানে এটা এনেকুৱা এটা অৱস্থা য'ত মানে তেওঁ এটা ভৰি কৃত্ৰিম ভৰি, আনটো ভৰি তেওঁ লোহাৰ ৰড সোমোৱাই থোৱা আছে, গতিকে এনেকুৱা এগৰাকী ছোৱালীও যে পৰ্বতাৰোহণ কৰিবলৈ মানে আগবাঢ়ি আহিছে, এই কথাটোৱে মানে কি কৰিছিলে, বাসন্তী পালৰো চকু পানী উলিয়াই দিছিলে। আৰু তাৰপাছত কি হ'ল, মানে বাসন্তী পালেও মানে অৱশ্যে অৰুণিমা সিনহাক ভাল পাইছিলে, যেতিয়া অৰুণিমা সিনহাই তেওঁৰ জীৱনৰ মানে সকলোবিলাক কথা কৈছিলে, তেতিয়া বাসন্তী পালেও বৰ মনোযোগেৰে মানে তেওঁ যিমান মানে মৰ্মবেদনৰে মানে অৰুণিমা সিনহাই তেওঁৰ আগত সকলোবোৰ কথা কৈছিলে, সিমানেই মৰ্ম মানে সহমৰ্মিতাৰে কি কৰিছিলে, বাসন্তী পালেও তেওঁ কথা শুনিছিলে। আৰু তেখেতে মানে অৰুণিমা সিনহাৰ দুচকুৰ যি সপোন, যি প্ৰত্যাহ্বান, যি আত্মপ্ৰত্যয়, সেই কথাটোত তেওঁ মানে তেওঁ বিশ্বাস কৰিবলৈ বাধ্য হৈছিলে মানে বাসন্তী পালে, যে সঠিক প্ৰশিক্ষণ আৰু সাহস যদি দিয়া হয়, তেতিয়াহ'লে এই অৰুণিমা সিনহাই নিশ্চয় এদিন কি কৰিব পাৰিব, নিজৰ লক্ষ্যত উপনীত হ'ব পাৰিব। আৰু তেওঁৰ যি আকাংক্ষা, তেওঁৰ যি মানে ইচ্ছা, সেই ইচ্ছা দেখি কি কৰিছিলে, মানে কিন্তু কি কৰিছিলে, বহুতজনে মানে তেওঁক কৈছিলে, অৰুণিমা সিনহাক কৈছিলে যে তোমাৰ এখন ভৰি কৃত্ৰিম ভৰি, আনখনটো তোমাৰ থাকিও নথকাৰ নিচিনা, গতিকে তুমি এই পৰ্বতাৰোহণৰ নিচিনা যিমানবিলাক মানে যি কঠিন কৌশল, পৰ্বতাৰোহণ মানে কি, পৰ্বত আৰোহণ কৰিবলৈ হ'লে যিবিলাক মানে কৌশল, সেই কৌশলবিলাক বৰ কঠিন, গতিকে ইমান পৰিশ্ৰম কৰি তুমি জানো পৰিশ্ৰম কৰিব পাৰিবা, বা তেনেকুৱা মানে তেনেকুৱা ধৰণে পৰিশ্ৰম কৰিলে হয়তো তুমি সফল হ'বলৈ নোৱাৰিবও পাৰা, গতিকে তুমি সাধাৰণভাৱে জীৱনটো পাৰ কৰা, এনেকুৱা কাম কৰিব নালাগে। কিন্তু এই কথাবিলাক কিন্তু মানে অৰুণিমা সিনহাৰ কাণত নুসুমাল, একো কথাকে তেওঁ মন নিদিছিলে, মাত্ৰ তেওঁ মানে মন দিছিলে কেনেকৈ তেওঁ এভাৰেষ্ট জয় কৰিব পাৰিব। আৰু অন্তৰত তেওঁ প্ৰচণ্ড সাহস আৰু আত্মবিশ্বাস লৈ কি কৰিছিলে, তেওঁ মানে এনেকুৱা আগবাঢ়িছিলে যাতে তেওঁ মানে কি কৰিব নোৱাৰে, কোনো কথাই যাতে তেওঁৰ যি লক্ষ্য, সেই লক্ষ্যৰ পৰা তেওঁক আঁতৰ কৰিব নোৱাৰে। আৰু লক্ষ্যত স্থিৰ হৈ থাকি তেওঁ দিনে দিনে কি কৰিছিলে, আগবাঢ়ি গৈছিলে। আৰু তোমালোকে এতিয়া এটা কথা জানে, গম পাইছাই যে কৃত্ৰিম ভৰিখন মানে যিটো কৃত্ৰিম ভৰি তেওঁ লগাই লৈছিলে, সেই ভৰিটো কিন্তু পৰ্বতাৰোহণৰ কাৰণে কি নাছিলে, উপযোগী নাছিলে, গতিকে তেওঁক মানে এটা ভাল অলপ হ'লেও উন্নত ভৰি লাগিব, যিহেতু এনেই খোজকাঢ়িব পৰা ভৰি আৰু পৰ্বতাৰোহণ কৰিব পৰা ভৰি, এই দুটাৰ মাজত যথেষ্ট পাৰ্থক্য আছে, গতিকে এটা নতুন ভৰি লগাবৰ বাবে তেওঁক মানে যথেষ্ট টকাৰ মানে প্ৰয়োজন হৈছিলে, প্ৰায় 60-70 হাজাৰ টকাৰ প্ৰয়োজন হৈছিলে। আৰু এই 60-70 হাজাৰ টকা মানে যিহেতু মানে তেওঁ ইমান ধনীও নাছিলে যে হতকাই মানে তেওঁ ফটককৈ যে যোগাৰ কৰিব পাৰিব, কিন্তু যথেষ্টখিনি মানে মানুহে তেওঁক সহায়ো কৰিছিলে, আৰু পাছত মানে কি হ'ল, তেওঁ সেইখিনি টকা যোগাৰ হ'ল, আৰু পাছত মানে কি হ'ল, তেওঁ সেই উন্নত ভৰিটো মানে লগাই এই গাভৰুগৰাকীয়ে কি কৰিছিলে, অৱশেষত তেওঁ দুচকুত যি মানে সপোন আছিলে, সেই সপোন লৈ উত্তৰাখাশীত থকা ইকো এভাৰেষ্ট এক্সপিডিশ্যন গ্ৰুপত তেওঁ যোগ দিলেগৈ। আৰু টাটা ষ্টীল এডভেঞ্চাৰ ফাউণ্ডেশ্যনে চলোৱা এই অনুশীলন কেম্প, যিটো কেম্প মানে এই টাটা ষ্টীল এডভেঞ্চাৰ ফাউণ্ডেশ্যনে চলাইছিলে, তাত তেওঁ কি কৰিছিলে, এভাৰেষ্ট বিজয়িনী বাসন্তী পালৰ তত্ত্বাৱধানত বা তেওঁৰ দেখৰেখত মানে তেওঁ চব মানে নীতি নিৰ্দেশনা যি দিব শিকাব মেলিব, সেইদৰে মানে তেওঁ কি কৰিছিলে, নিজৰ অনুশীলন চলাইছিলে। এতিয়া এই অনুশীলনৰ সময়ছোৱাও অৰুণিমা সিনহাৰ বৰ কষ্টকৰ আছিলে, তেখেতে প্ৰায় এবছৰ কালে
একে লেঠাৰিয়ে মানে উৎসাহ উদ্যমেৰে অহৰহ মানে চেষ্টা কৰিছিলে যাতে মানে একদম মানে তেওঁ নিজকে সমৰ্পণ কৰি দিছিলে সেই অনুশীলনত, যাতে তেওঁ মানে কি কৰিব পাৰে এভাৰেষ্ট শৃংগত মানে পদাৰ্পণ কৰিব পাৰে। আৰু কেতিয়াবা কেতিয়াবা মানে এনেকুৱা মানে খুব দুখ লগা ঘটনা ঘটিছিলে যে যিটো কাম মানে কি হয় এজন মানে আমি সাধাৰণতে ধৰা যিবিলাক স্বাভাৱিক মানুহ মানে তেওঁলোকে কৰিবলৈ যিটো কাম মানে দুই মিনিটতে মানে কৰিব পাৰে সেই কামটো মানে তেওঁ কৰিবলৈ প্ৰায় 3 ঘণ্টা সময় লাগিছিলে। তাৰমানে ভাবি চোৱা কিমান দৃঢ়তা ধৈৰ্যৰ তেওঁৰ প্ৰয়োজন হৈছিলে। তেওঁ কিন্তু হাৰ মনা নাছিলে। তেখেতে যেতিয়া অনুশীলন কৰিছিলে কেতিয়াবা তেওঁ গোটেই ভৰি মানে একেবাৰে তেজেৰে ৰাঙলি হৈ পৰিছিলে, তেজেৰে একদম তুমৰলি হৈ পৰিছিলে, কিন্তু তথাপিতো তেওঁ কি কৰিছিলে অনুশীলন কিন্তু এৰি দিয়া নাছিলে। তেওঁ মানে দিনটোত যিমান ঘণ্টা অনুশীলন কৰিব লাগে তেওঁ কিন্তু অনুশীলন কৰি সদায় সিমানখিনি সময় অনুশীলন কৰিছিলে। আৰু তেওঁ মানে যিজন মানে পৰ্বতাৰোহণ অভিযানত তেওঁক মানে যিজন শ্বেৰপাই সহায় কৰিছিলে মানে পৰ্বত মানে আৰোহণ কৰিবলৈ মানে যিবিলাক শ্বেৰপা সাধাৰণতে মানে ই কি বুলি কয় শ্বেৰপা তোমালোকে জানিব লাগে এই নেপালী সম্প্ৰদায়ৰ যিবিলাক মানুহ মানে তেওঁলোকে মানে সাধাৰণতে সহায় কৰে এই শ্বেৰপাসকল মানে যথেষ্ট অভিজ্ঞ হয়। তেওঁলোকে সাধাৰণতে পৰ্বতৰ এনেকুৱা পৰ্বত মানে যিবিলাক মানে পৰ্বতাঞ্চলবিলাকতে তেওঁলোকে বাস কৰে, গতিকে তেওঁলোকৰ অভিজ্ঞতা বহুত বেছি হয়। আৰু এই মানে তেওঁলোকৰ যিজন শ্বেৰপা আছিলে সেই শ্বেৰপাজনেও তেওঁক মানে কি কৰিছিলে ভাবিছিলে মানে তেওঁক মৰম কৰিছিলে অৰুণিমা সিনহাক। তেওঁ ইমান মৰম কৰিছিলে যে তেওঁ কেতিয়াবা মানে দেখে যে অৰুণিমা সিনহাই মানে যেতিয়া পৰ্বতাৰোহণ কৰে তেওঁ ভৰি দুয়োটা একেবাৰে মানে তেজেৰে ৰঙা হৈ যায়। গতিকে তেওঁ ভাবিছিলে যে এই ছোৱালীজনীকনো কেনে মানে হয়তো মানে তেওঁ এনেকৈ মানে কেতিয়াবা মৃত্যুমুখতো পৰিব পাৰে, মানে তেওঁ প্ৰাণ বচাবলৈ মৰমতে কেতিয়াবা কি কৰিছিলে এই শ্বেৰপাজনে মানে অৰুণিমা সিনহাক কৈছিলে যে তুমি উভতি যোৱা, তুমি মানে ইমান কষ্ট কৰিব নালাগে, হয়তো তোমাৰ মানে কেতিয়াবা হয়তো কি হৈ যাব পাৰে মৃত্যু হৈ যাব পাৰে মানে মৰমতে তেওঁ কৈছিলে। কিন্তু অৰুণিমা সিনহাই কিন্তু কাৰো কথা তেওঁ মনা নাছিলে। তেওঁৰ মাত্ৰ এটা উদ্দেশ্য আছিলে যে কেনেকৈ তেওঁ মানে নিজৰ লক্ষ্যত মানে উপনীত হ'ব পাৰে। ইয়াৰ পাছত চোৱা তাৰপিছত কি হ'ল লাডাখত থকা যিটো মাউণ্ট চামছেৰ কাংৰি এই মানে প্ৰথমতে তেওঁলোকে এইটোত মানে তাৰ সেইটো আৰোহণ কৰিবলৈ মানে তেওঁলোকে চেষ্টা কৰিছিলে। আৰু সেই যিটো মাউণ্ট চামছেৰ কাংৰি তাৰ মানে উচ্চতা আছিলে 21,798 ফুট। আৰু মানে কিন্তু কি হ'ল মানে প্ৰতিকূল বতৰৰ কাৰণে মানে বতৰ মানে সেইদিনাখন মানে ভাল নাছিলে যে তেওঁলোকে সাধাৰণতে মানে কি হয় পৰ্বতাৰোহণ কৰোঁতে মানে আমি আমাৰ নিজৰ ইচ্ছা অনুসৰি মানে আগবাঢ়ি যাব নোৱাৰোঁ। বতৰটো আটাইতকৈ প্ৰধান বস্তু, বতৰটো চাবই লাগিব। মানে বতৰে কেতিয়াবা এনেকুৱা অৱস্থা মানে এনেকুৱা এটা মানে অৱস্থা গ্ৰহণ কৰে যে মানে আমি আগবাঢ়ি যাব নোৱাৰোঁ মানে তেনেকুৱা এটা। গতিকে মানে তেওঁলোকে ইতিমধ্যে মানে 21,108 ফুট উচ্চতালৈকে মানে মাউণ্ট চাংছে কাংৰিৰ ইমান উচ্চতালৈ তেওঁলোক মানে আৰোহণ কৰিলে। কিন্তু সিমানখিনি উচ্চতা পোৱাৰ লগে লগে মানে বতৰে মানে এনেকুৱা এটা অৱস্থা ল'লে, এনেকুৱা এটা বতৰ প্ৰতিকূল অৱস্থা হ'ল যে তেওঁলোকে বাকীখিনি মানে উচ্চতালৈ যাবলৈ তেওঁলোকক বাধা দিয়া হ'ল যে আপোনালোকে আৰু মানে ওপৰলৈ যাব নালাগে। গতিকে তেওঁলোকে মানে আৰু কিমান থাকিলে 690 ফুট অতিক্ৰম কৰিবলৈ বাকী থাকিলে। গতিকে সিমানখিনি অতিক্ৰম কৰিবলৈ বাকী থাকোঁতেই তেওঁলোকে অভিযান সামৰি সকলো তললৈ আহিবলগীয়া হ'ল। গতিকে মানে এই প্ৰথম তেওঁলোকে যিটো মানে পৰ্বত মানে আৰোহণ কৰিছিলে তেওঁলোকে যিটো মানে এইটো মাউণ্ট চামছেৰ কাংৰি যিটো উচ্চতা মানে তেওঁলোকে আৰোহণ কৰিবলৈ গৈছিলে সেই ক্ষেত্ৰত মানে তেওঁলোক সফল নহ'ল। কিন্তু তথাপিতো মানে এই যে ইমানখিনিলৈকে উচ্চতা 21,798 ফুট উচ্চতালৈ অতিক্ৰম কৰিবলৈ তেওঁলোকে গৈছিলে কিন্তু তেওঁলোকে 21,108 ফুট মানে অতিক্ৰম কৰিলে। গতিকে তেতিয়া মানে অৰুণিমা সিনহাৰ মনলৈ এটা মানে কথা আহিলে, এটা মানে তেওঁৰ এটা উদ্যম এটা আহিলে যদি মই 21,108 ফুট উচ্চতালৈ যাব পাৰোঁ তেতিয়াহ'লে মইতো তাতোতকৈ আৰু বেছি মানে আৰোহণ কৰিব পাৰিম। গতিকে তেওঁৰ যে এই অসম্পূৰ্ণ হ'ল এই যিটো তেওঁলোকৰ অভিযান যে অসম্পূৰ্ণ হ'ল সম্পূৰ্ণ কৰিব নোৱাৰিলে, সেই অসম্পূৰ্ণ কৰিব নোৱাৰা কামটোৱে কিন্তু তেওঁৰ আগৰ যিটো সংকল্প আৰু অধিক দৃঢ় কৰি তুলিলে। তাৰমানে কি যে মই যদি 21,108 ফুট উচ্চতা অতিক্ৰম কৰিব পাৰোঁ তেনেহ'লে মই তাতোতকৈ আৰু বেছিও অতিক্ৰম কৰিব পাৰিম। গতিকে এনেকৈ মানে অৰুণিমা সিনহাই কি কৰিছিলে নিজকে নিজে প্ৰেৰণা দি নিজৰ মানে ওপৰত আত্মবিশ্বাস মানে যি আছিলে সেই আত্মবিশ্বাসৰ ওপৰত ভৰ দি তেওঁ এধাপ এধাপকৈ আগুৱাই গৈছিলে। আৰু এই ক্ষেত্ৰত অৱশ্যে মানে সেইখিনি সময়তে তোমালোকে নিশ্চয় যিসকলে ক্ৰিকেট খেল মানে উপভোগ কৰা তেওঁলোকে নিশ্চয় গম পাবা যে যুৱৰাজ সিং তেওঁ কৰ্কট ৰোগত আক্ৰান্ত হৈছিলে। কিন্তু নিজৰ মানে যি মানসিক মানে অদম্য মানসিক শক্তি সেই অদম্য মানসিক শক্তিৰে কিন্তু কি হৈছিলে যুৱৰাজ সিঙে এই মানে কৰ্কট ৰোগৰ দৰে দুৰাৰোগ্য বেমাৰৰ পৰা তেওঁ আৰোগ্য লাভ কৰিবলৈ সক্ষম হৈছিলে। গতিকে এই কথাটোৱেও কি কৰিছিলে অৰুণিমা সিনহাক মানে অনুপ্ৰাণিত কৰিছিলে। তেওঁ মানে
নিজকে মানে বুজাবলৈ মানে হেৰি সক্ষম হৈছিলে যে কৰ্কট ৰোগৰ দৰে দুৰাৰোগ্য বেমাৰ এটাকো যদি মানুহে কি কৰিব পাৰে বশৱৰ্তী কৰি তাৰ পৰা যদি পৰিত্ৰাণ পাব পাৰে সেই বেমাৰকো যদি মানুহে তাৰ পৰাও যদি মানে আৰোগ্য লাভ কৰিব পাৰে তেনেহ'লে তেওঁ এটা ভৰিহে নাই এটা ভৰি নাই এটা তাৰ মানে সলনি তেওঁৰ এটা কৃত্ৰিম ভৰি আছে গতিকে তেওঁ কিয় নোৱাৰিব গতিকে নিজৰ যদি মনৰ বল থাকে আত্মবিশ্বাস থাকে তেতিয়াহ'লে কি কৰিব নোৱাৰে কোনো শাৰীৰিক বাধাই মানুহক মানুহৰ মানে আগত প্ৰতিৰোধৰ সৃষ্টি কৰিব নোৱাৰে জীৱনৰ মানে উত্তৰণৰ বাটত মানে জীৱনৰ মানুহে যিমান উঠি যোৱাৰ যিটো বাট একধাপ এধাপকৈ যে উঠি যায় সেই বাটটোত মানে কেতিয়াও হেঙাৰ বা প্ৰতিবন্ধকতা বা বাধাৰ সৃষ্টি কৰিব নোৱাৰে গতিকে এনেকুৱা কষ্টকৰ সময়ছোৱাত তেওঁৰ কি কৰিছিলে মনোবল মনত যি শক্তি আছিলে সেই মনৰ শক্তি তেওঁ অটুট ৰাখি আগবাঢ়ি যোৱাত সহায় কৰিছিলে তেওঁৰ ভাতৃ আৰু বাচেন্দ্ৰী পাল তাৰমানে তোমালোকে মনত ৰাখিবা তেওঁ যে এই জীৱনত আগবাঢ়ি যাবৰ বাবে মানে জীৱনৰ যিমানবিলাক মানে তেওঁ প্ৰতিবন্ধকতা পাইছিলে এই প্ৰতিবন্ধকতাসমূহ মানে তেওঁ পাৰ হৈ যোৱাৰ ক্ষেত্ৰত তেওঁৰ মানে সহায় কৰিছিলে কোনে তেওঁৰ ভাতৃ আৰু বাচেন্দ্ৰী পাল যিগৰাকী তোমালোকে ইতিমধ্যে পাইছা ভাৰতৰ প্ৰথমগৰাকী ব্যক্তি এভাৰ সিংহ বিজয় এই দুয়োগৰাকী ব্যক্তিয়ে মানে তেওঁক খুব সহায় কৰিছিলে তাৰপাছত আহিলে যে এই মাউণ্ট চামচেৰ কাংৰিৰ যি শিখৰ মানে উচ্চত মানে তাৰ উচ্চতাত উপনীত হ'ব নোৱাৰা যি বেদনা সেই বেদনাই কিন্তু অৰুণিমাৰ মনোবল কম নকমালে তোমালোকক মই আগতেই কৈছোঁ বৰঞ্চ 21,108 ফুট ওপৰলৈ যাব পৰা কথাষাৰে তেওঁ কি কৰিছিলে মাউণ্ট এভাৰেষ্টলৈ যাব পৰাটো যে সম্ভৱপৰ সেই ক্ষেত্ৰত তেওঁ আৰু অধিক দৃঢ়ভাৱে তেওঁ কি কৰিছিলে সাব্যস্ত কৰিব বিচাৰিছিলে আৰু এইবাৰ তেওঁ কি হ'ল মাউণ্ট এভাৰেষ্ট বগাবলৈ সাজু হ'ল আৰু মানে তেওঁ যি এটা মানে মনত মানে লাহে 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 তেওঁ যে জীৱনত যে এই আঘাত পাইছিলে তেওঁ দুৰ্ঘটনাটোৱে তেওঁক ইমান বেছি দৃঢ় মানে দৃঢ়মনা কৰি তুলিলে তেওঁক মানে নিজৰ ওপৰত ইমানেই বেছি বিশ্বাস হৈছিলে তেওঁ মানে মনত এটা অসাধ্য মানে সাধন কৰিব পৰা যি প্ৰবল ইচ্ছা শক্তি সেয়া জাগি উঠিছিলে আৰু তেওঁ মানুহক দেখুৱাব খুজিছিলে তেওঁ পৃথিৱীৰ আটাইতকৈ উচ্চতম স্থান মাউণ্ট এভাৰেষ্ট তেওঁ তাত মানে নিজকে বা থিয় কৰাই মানে গোটেই বিশ্ববাসীক দেখুৱাবলৈ বিচাৰিছিলে গতিকে সেই মাউণ্ট এভাৰেষ্টৰ শৃংগত থিয় হৈ ফটো তোলাৰ আকৌ তাত মানে যিটো ভিডিঅ' তুলিব মানে তেওঁ কেনেকৈ উঠিলে কি কৰিলে বা তেওঁ তাত মানে ভাৰতৰ ৰাষ্ট্ৰীয় যি পতাকা কেনেকৈ তাত মানে তেওঁ পুতিলে সেই মানে সেই ভিডিঅ'টো তেওঁ মানে তাৰ মানে যি বিৰল অভিজ্ঞতা সেই বিষয়ে তেওঁ ভিডিঅ' এটা তুলি মানে বিশ্ববাসীক দেখুৱাবলৈ মানে বিচাৰিছিলে আৰু সেইকাৰণে মানে সেই মনত তেওঁ সেই ইচ্ছাটো মানে খুব বেছি থকাৰ কাৰণে তেওঁ কি কৰিছে দুটাকৈ কেমেৰা তেওঁ হাতত লৈ গৈছিলে আৰু লগত লৈ গৈছিলে পানী আৰু অক্সিজেন আৰু 4 নং যিটো কেম্প সেই কেম্প পাওঁতে দুয়োখন ভৰিৰ পৰা তেজ একেবাৰে নিগৰি ভয়ংকৰ অৱস্থা হৈছিলে তাৰমানে কি জানা তোমালোকে এভাৰেষ্ট শৃংগলৈ যাবলৈ মানে কেইবাটাও কেম্প অতিক্ৰম কৰিব লাগে আৰু 4 নং যিটো কেম্প 1 নম্বৰ 2 নম্বৰ 3 নম্বৰ 4 নম্বৰ এই 4 নং কেম্প পোৱাটো মানে বৰ সৌভাগ্যৰ কথা বুলি ক'ব পাৰি 4 নং কেম্প পোৱাৰ পাছত আৰু মানে এভাৰেষ্ট শৃংগত পদাৰ্পণ কৰিবলৈ বেছি মানে ঠাই নাথাকে আৰু বেছি মানে দূৰত্ব নাথাকে তাৰমানে সেই 4 নং কেম্প পাওঁ মানে মানে কি হ'ল একদম মানে হেৰিয়াৰ মানে অৰুণিমা সিনহা ভৰি দুয়োটাৰ মানে তেজ নিগৰি ওলাই মানে একেবাৰে মানে তেজ ৰঙা হৈ গৈছিলে আৰু তেওঁৰ কি হৈছিলে লগত নিয়া সেই অক্সিজেন সেই অক্সিজেনো মানে শেষ হৈ গৈছিলে গতিকে আৰু মানে তেওঁৰ লগত যিজন শ্বেৰপা মই তোমাৰ আগতেও কৈছোঁ যে শ্বেৰপা এজন মানে যায় সাধাৰণতে এই যিজন শ্বেৰপা গৈছিলে তেওঁ কি কৈছে অৰুণিমাক বাৰে বাৰে কৈছিলে যে অৰুণিমা চোৱা তোমাৰ মানে অক্সিজেন শেষ হৈ যাব গতিকে তুমি উভতি আহা আৰু তেতিয়া মানে কি কৰি মানে কৈছিলে যে এতিয়া মানে এনেকুৱা এটা অৱস্থা হৈ যাব পাৰে যে তোমাৰ অক্সিজেনো শেষ হ'ব আৰু তোমাৰ ভৰি যি অৱস্থা মানে অৱশেষত মানে মৃত্যুক মানে সাৱটি লোৱাৰ বাহিৰে অন্য একো উপায় নাথাকিব আৰু তেতিয়া অৰুণিমা সিনহাই মাত্ৰ এষাৰ কথা কৈছিলে যে ইমানখিনি দূৰলৈকে আহিলোঁ তেতিয়া মানে আৰু উভতি যোৱাৰ মানে মোৰ প্ৰশ্ন নুঠে যি হয় হ'ব মানে কিমান সাহসী হ'ব লাগিব ভাবি চোৱা যেতিয়া তেওঁ 4 নং কেম্প পালে তাৰ পৰা আৰু মানে উঠিবলৈ আৰু মানে সময় আছেই আৰু যথেষ্ট মানে দূৰত্ব যাবলৈ সময় আছে গতিকে তেতিয়াও মানে তেওঁ কৈছিলে যে যি হয় হ'ব আৰু ইমানখিনি দূৰত্ব যেতিয়া আহিলোঁ আৰু তাৰপিছত মই ঘূৰি নাযাওঁ মই মৰিলেও মৰিম মানে মই কিন্তু এভাৰেষ্ট শৃংগলৈ মানে মই যামেই তেনেকুৱা এটা হেৰি কৰিছিলে আৰু তেওঁৰ যিটো মানে ব্যক্তিগত মানেভাৱে মানে এটা সাক্ষাৎকাৰ মই শুনিছিলোঁ তোমালোকে অৱশ্যে এইটো নিলিখিবা তেওঁ মানে যেতিয়া মানে তেওঁৰ লগত যোৱা যিসকল মানে সংগী আছিলে তেওঁলোকেও কৈছিলে যে আমি ঘূৰি যাওঁ কিন্তু তেতিয়া অৰুণিমা সিনহাই কৈছিলে যে কিয় ঘূৰি যাবা বোলা তেতিয়া তেওঁৰ লগৰ যি মানে সংগী আছিলে তেওঁলোকে কৈছিলে কিছুমানে তেওঁ কৈছিলে যে তোমাৰ এটা ভৰি হেৰুৱালা গতিকে তোমাৰ এইটো ভৰি হেৰুৱাটো একো ডাঙৰ কথা নহয় তোমাৰ ভৰি থকা নথকা একো ডাঙৰ কথা নহয় তুমি যাব পাৰা
আমি কিন্তু নাযাওঁ তেনেকৈ কৈছিলে। কিন্তু সেইবিলাক কথা মানে অৰুণিমা সিনহাই কি কৰিছিলে, অগ্ৰাহ্য কৰিছিলে। আৰু তেওঁ নিজৰ যি মানে সিদ্ধান্ত, নিজৰ যি লক্ষ্য, সেই লক্ষ্যতহে তেওঁ কি কৰিছিলে, একদম মানে অটল হৈ আছিলে। আৰু অদম্য সাহস আৰু উৎসাহেৰে তেওঁ কি কৰিছিলে, আগবাঢ়ি গৈছিলে। আৰু তেজ নিগৰি থকা মানে কি, তেজ ওলাই গৈ গৈছিলে, ওলাই থকা সেই আঁঠু দুটাৰ পৰা কি কৰিছিলে, তেওঁ নিজে ৰুমালেৰে মানে তেজবোৰ মচি মচি তেওঁ আগুৱাই গৈছিলে। আৰু সেই আগুৱাই যাওঁতে কি দেখিছিলে, তেওঁ বাটতে বহুতো অভিযাত্ৰীৰ মৃতদেহ দেখা পাইছিলে। তাৰমানে কি, এই যেতিয়া মানে এভাৰেষ্ট শৃংগলৈ মানে মানুহ উঠি যায়, তাৰমানে বৰফেৰে আবৃত, খুব ঠাণ্ডাটো তাত, গতিকে মানে কি, তাত মানে যেতিয়া মানে মৃতদেহবিলাক মানে অক্ষত অৱস্থাতে থাকে, মানে গেলি পচি নাযায়, গতিকে তেওঁৰ আগতো কিছুমান মানে অভিযাত্ৰী গৈছে, মানে তেওঁলোক হয়তো মানে মানে এভাৰেষ্ট নাপালেগৈ, তাতে তেওঁলোকৰ মানে মৃত্যু হ'ল, তেওঁলোক তাত তেনেকেই পৰি আছে। যেতিয়া অৰুণিমা সিনহাই মানে আগবাঢ়ি বাঢ়ি গৈ আছে, তেতিয়া তেওঁ মানে কি হৈছে, কাষত মানে তেওঁ বহুতো মানে মৃতদেহ দেখিছিলে। মানে তেওঁ তেতিয়া সেই মৃতদেহ দেখাৰ মানে যি দৃশ্য, সেই দৃশ্য কিন্তু তেওঁ কি কৰিব নোৱাৰিলে, থমকি ৰখাব, মানে থমকাই দিব নোৱাৰিলে। মানে তেওঁ মানে কি কৰিছিলে, একো মানে একোৱেই তেওঁক মানে কি কৰিব পৰা নাছিলে, নিৰস্ত্ৰ কৰিব পৰা নাছিলে। তেওঁৰ সাহস, তেওঁৰ যি উৎসাহ, তেওঁৰ সাহস, সেইটোৱে আছিলে তেওঁৰ মানে অস্ত্ৰ, যি অস্ত্ৰ, সেই দুটা অস্ত্ৰৰে তেওঁ কি কৰিছিলে, আগবাঢ়ি গৈ আছিলে। মনত প্ৰচণ্ড মানে তেওঁ কি কৰিছিলে, পৰিশ্ৰম আৰু অদম্য মনোবল আৰু কষ্ট সহিষ্ণুতা, তাৰমানে কি, বহুত কষ্ট সহ্য কৰিব পাৰিছিলে তেওঁ। আৰু সেই কষ্ট মানে সহিষ্ণুতাৰ যি ফল, সেইটো অৱশেষত মানে কি হ'ল, তেওঁ পালে। কাঠমাণ্ডুৰ পৰা যাত্ৰা আৰম্ভ কৰাৰ 52 দিনৰ অন্তত নেপালৰ ৰাজধানী কাঠমাণ্ডু, তোমালোকে জানা। আৰু সেই কাঠমাণ্ডুৰ পৰা তেওঁলোকে মানে 52 দিনৰ দিনাখন মানে অন্তত নিশা প্ৰায় 8 বজাত তেওঁ কি কৰিছিলে, 8848 মিটাৰ উচ্চতাত অৱস্থিত মাউণ্ট এভাৰেষ্ট শৃংগত পদাৰ্পণ কৰিবলৈ সক্ষম হৈছিলে। আৰু তোমালোকে এটা কথা মন কৰিবা, সাধাৰণতে মানে যেতিয়া পৰ্বতাৰোহণ মানে কৰা হয়, তেতিয়া তেওঁলোকে মানে কেম্প বনাই বনাই লয়, এটা কেম্পত গৈ তেওঁলোকে জিৰণি লয়, তাৰপৰা তেওঁলোকে যাত্ৰা আৰম্ভ কৰে, আকৌ এটা কেম্পত জিৰণি লয়, তেনেকৈ মানে তেওঁলোকে বতৰটো মানে চাব লাগিব, মানে এই আৰম্ভ কৰিবলৈ দিনীয়াতিয়ে গৈ থাকিব নোৱাৰে। আৰু সাধাৰণতে তেওঁলোকৰ মানে এটা কেম্পৰ পৰা আন এটা কেম্পলৈ মানে যাত্ৰা কৰোঁতে পাছবেলাৰ সময়টো, এই নিশাৰ সময়ছোৱা, এই আবেলি সময়ছোৱা মানে লয়। আৰু তোমালোকে ভাবি চোৱা, এগৰাকী মানে বিকলাংগ মানে কি, যাৰ ভৰি এটা মানে ধৰা নাই বুলি ক'লেও বেয়া নহয়, তেওঁ কৃত্ৰিম ভৰি, আনটো ভৰি তেওঁৰ ৰদ সোমাই থৈছে, গতিকে তেনেকুৱা এগৰাকী যুৱতীয়ে ৰাতি আন্ধাৰত চোৱা কেনেকৈ মানে তেওঁ যাত্ৰা আৰম্ভ কৰিছে, কিমান দৃঢ় মনোবল থাকিব লাগিব, কিমান মানে নিজৰ ওপৰত কিমান বিশ্বাস থাকিব লাগিব, মানে তেওঁ তেনেকৈ যাত্ৰা আৰম্ভ কৰি কৰিছিলেগৈ প্ৰায় 8 বজাত, ৰাতি 8 বজাত ভাবি চোৱা, তেওঁ 8848 মিটাৰ উচ্চতাত অৱস্থিত মাউণ্ট এভাৰেষ্ট শৃংগত তেওঁ মানে উপস্থিত হ'লগৈ। আৰু বহুতো অভিযাত্ৰী সেইখিনি পোৱালৈকে লগত নিয়া অক্সিজেন কি হৈ যায়, প্ৰায় শেষ হৈ হৈ যায়। তাৰমানে তুমি তোমাৰ কাৰণে প্ৰয়োজনীয় বস্তু চব মানে পাছফালে মানে যিটো কিট বেগ থাকে, সেই বেগতে মানে চব লৈ যাব লাগিব। আৰু তাত মানে তোমাৰ খোৱা সামগ্ৰীও থাকিব, অক্সিজেনো থাকিব, মানে যিমানবিলাক প্ৰয়োজনীয় সামগ্ৰী মানে। গতিকে সেই মানে 8848 মিটাৰ উচ্চতাত যেতিয়া মানে কোনোবা অভিযাত্ৰী গৈ উপস্থিত হয়, তেতিয়া মানে এনেকুৱা এটা অৱস্থা হয়গৈ, তেওঁলোকৰ লগত নিয়া অক্সিজেন শেষ হৈ যায়। গতিকে সিমানখিনি উচ্চতাত মানে তুমি মুক্তভাৱে মানে অক্সিজেনৰ অবিহনে তুমি উশাহ ল'ব নোৱাৰা, গতিকে সেই উচ্চতাৰ পৰা মানে অতি সোনকালে তেওঁলোক মানে উভতি আহিবলৈ মানে বাধ্য হয়। গতিকে সেইখিনি অৱস্থাত মানে কি হ'ল, অৰুণিমা সিনহাৰো মানে অক্সিজেন শেষ হৈ গ'ল। সেইবাবে এভাৰেষ্টৰ বুকুত ভৰি থৈ তেওঁলোকে কি কৰিবলগীয়া হয়, মানে খৰখেদাকৈ নামি আহিবলগীয়া হয়। আৰু সেই মানে যিটো অৱস্থা, সেইটো মানে অৰুণিমা সিনহাৰ ক্ষেত্ৰতো হৈছিলে, তেওঁৰো অক্সিজেন শেষ হ'বলগীয়া হ'ল। আৰু লগত মানে যিজন শ্বেৰ্পা আছিলে, সেই শ্বেৰ্পাজনে মাউণ্ট এভাৰেষ্টৰ শিখৰত থিয় হৈ থকা অৱস্থাত মানে তেওঁ কৈছিলে যে, অৰুণিমা সিনহাই, যে মোৰ ফটো তোলক বা ভিডিঅ' লওক মানে কৈছিলে। কিন্তু শ্বেৰ্পাজনে পিছে তাত মানে কি কৰিলে, অৰুণিমাক মানে তেওঁ বৰ ভাল পাইছিলে, সেইকাৰণে কৈছিলে যে, তুমি মানে তুমি উপনীত হ'লা, তুমি সফল হ'লা, কিন্তু তুমি আৰু বেছি সময় ইয়াত থাকিলে তোমাৰ কি হ'ব, নিজৰ মানে বিপদ, মানে নিজৰ তোমাৰ মৃত্যু হ'ব পাৰে, গতিকে তুমি নামি আহা, তোমাৰ জীৱনটোলৈকে মানে কি হ'ব পাৰে, এটা মানে ভয়াৱহ মানে অৱস্থাৰ মানে উপস্থিত হ'ব পাৰে, গতিকে তুমি নামি আহা। তেওঁ মানে বাৰে বাৰে জোৰ কৰিছিলে যে, তুমি নামি আহা, তোমাৰ প্ৰাণৰ সংশয় হ'ব পাৰে বুলি তেওঁ কি কৰিছিলে, বুজাই ভাৰতৰ জাতীয় পতাকা সাৱটি থকা অৰুণিমাৰ ফটো তুলি দিছিলে। কিন্তু ভিডিঅ' চিডিঅ' মানে তুলি মানে বহু সময়কাল মানে তেওঁলোকে তাত মানে অতিবাহিত কৰিব নোৱাৰে, গতিকে 1.5 ঘণ্টা তেওঁলোকে কি কৰিছিলে, এভাৰেষ্টত আছিলে। আৰু সেই সময়টো আছিলে কি, ৰাতি 8 বজাত। তোমালোকে ভাবি চোৱা, এটা এভাৰেষ্ট শৃংগ, পৃথিৱীৰ আটাইতকৈ উচ্চতম শৃংগ, য'ত কোনো মানুহ নাই, অকল অৰুণিমা সিনহা আছে, তেওঁৰ লগত যোৱা এভাৰেষ্ট মানে শ্বেৰ্পাজন আছে। সেই নিশাৰ অন্ধকাৰতে তেওঁলোকে তাত গৈ উপস্থিত হৈছিলে, আৰু সেই নিশাৰ অন্ধকাৰতে তেওঁলোকে তাত উপস্থিত হোৱাৰ পাছত আকৌ উভতি আহিবলৈ লৈছিলে। গতিকে আৰু সেই তাৰিখটো আছিলে কিমান, 21 মে' 2000
13 চন। গতিকে এই তারিখটো আমাৰ কেৱল অৰুণিমা সিনহাৰ বাবেই নহয় সমগ্র মানৱ জাতিৰ বাবে এটা মানে বৰ উল্লেখনীয় দিন, যিহেতু এই দিনটোতে এগৰাকী যুৱতী যাৰ এখন ভৰি নাছিলেই, কৃত্ৰিম ভৰি আছিলে আৰু আনখন ভৰি মানে লুৰ্ডত ভৰাই থোৱা আছিলে, গতিকে তেনেকুৱা এগৰাকী যুৱতীয়ে নিজৰ প্ৰচণ্ড ইচ্ছা শক্তি, অধ্যাৱসায় আৰু গভীৰ আত্মবিশ্বাসৰ বাবে কি কৰিছিলে, তাত উপনীত হৈ সমগ্ৰ বিশ্ববাসীক দেখুৱাই দিছিলে যে নিজৰ যদি একাগ্ৰতা থাকে, নিষ্ঠা সহকাৰে নিজৰ ওপৰত বিশ্বাস ৰাখি মানুহে কি কৰিব পাৰে, যিকোনো কামকে সফল কৰি তুলিব পাৰে। আৰু এনেকুৱা স্মৰণীয় সাফল্যৰ বাবে অৰুণিমা সিনহাই বিভিন্ন বঁটা তথা সন্মান লাভ কৰিছিলে। ভাৰত চৰকাৰে তেওঁক 2015 চনত কি কৰিছিলে, পদ্মশ্ৰী সন্মানেৰে বিভূষিত কৰিছিলে আৰু তেতিয়াৰ মাননীয় মানে সন্মানীয় ৰাষ্ট্ৰপতি প্ৰণৱ মুখাৰ্জী ডাঙৰীয়াই তেওঁক মানে এই সন্মান দিছিলে। আৰু একেগৰাকী ৰাষ্ট্ৰপতিৰ পৰা তেওঁ কি কৰিছিলে, 2015 চনত টেনজিং নৰ্গে সন্মান লাভ কৰিছিলে আৰু 2014 চনত তেওঁ ভূতপূৰ্ব ৰাষ্ট্ৰপতি ডক্টৰ APJ আব্দুল কালামৰ পৰা এমেজিং ইণ্ডিয়ান এৱাৰ্ড লাভ কৰে। আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াইও কি কৰিছিলে, অৰুণিমা সিনহাই লিখা কিতাপ উন্মোচন কৰি তেওঁক ভূয়সী প্ৰশংসা কৰিছিলে। এতিয়া চোৱাচোন, এতিয়া ভিন ভিন সময়ত মানে এনেকুৱা ভিন ভিন পৰিৱেশত এনেকুৱা মানে একোগৰাকী ব্যক্তিয়ে কি কৰিছিলে, নিজৰ প্ৰতিভাৰে জাতীয় জীৱনত জিলিকি উঠে আৰু আন সহস্ৰজনৰ বাবে আশা আৰু প্ৰেৰণাৰ বতৰা কঢ়িয়াই আনে। তাৰমানে কি, অৰুণিমা সিনহাই যেনেকৈ আমাক মানে হতাশা বা দুখ, জয় পৰাজয় এইবিলাকৰ পৰা মানে কেনেকৈ আমি আমাৰ জীৱনটোক সাফল্যৰ মানে শাৰীটোলৈ লৈ যাব পাৰোঁ, কেনেকৈ আমি দুৰ্ভাগ্যক সৌভাগ্যলৈ মানে পৰিণত কৰিব পাৰোঁ, তাৰ মানে এটা খুব সুন্দৰ আৰ্হি আমাক দেখুৱাই দিলে। তেওঁ নিজে কৰি দেখুৱাই দিলে, তেওঁ কোৱা নাই, কৰি দেখুৱাই দিলে। গতিকে সেইটোৱে কৈছে যে একো একোটা সময়ত মানে কি কৰে, একো একোটা মানে ব্যক্তিত্ব বা এনেকুৱা এটা মানে একো একোজন ব্যক্তিয়ে নিজৰ প্ৰতিভাৰে জাতীয় জীৱনত তেওঁলোকে জিলিকি উঠে আৰু আন সহস্ৰজন মানে কি হাজাৰ হাজাৰ মানুহক আশা আৰু প্ৰেৰণা দিয়ে যাতে আমিও জীৱনত এনেকৈ আগুৱাই যাব পাৰোঁ। আৰু তেনেকুৱা আশা আৰু প্ৰেৰণাই কি কৰে, বহুজনক আনন্দ দিয়ে আৰু মনত কেতিয়াবা দুখ লাগে, বেজাৰ লাগে, গতিকে সেই দুখ বেজাৰ দূৰ কৰি আগলৈ আমি পুনৰ নতুন উদ্যম বা নতুন উৎসাহেৰে আমি আগবাঢ়ি গৈ আমি যাতে নিজৰ লক্ষ্যত উপনীত হ'ব পাৰোঁ তাৰ কাৰণে আমাক সাহস যোগায়। আৰু এই ক্ষেত্ৰত আমি মানে একলব্যৰ কাহিনীৰ বিষয়ে আমি ক'ব পাৰোঁ। তাৰপাছত আৰু এজনৰ বিষয়ে কৈছে মহাভাৰতৰ তৃতীয় পাণ্ডৱ অৰ্জুনৰ একাগ্ৰতা আৰু ধৈৰ্যৰ বিষয়েও মানে তোমালোকে নিশ্চয় জানা কেনেকৈ অৰ্জুনে কি কৰিছে, নিজৰ একাগ্ৰতা আৰু ধৈৰ্যৰে গোটেইকেইজন পাণ্ডৱৰ ভিতৰত তেওঁ কি কৰিছিলে, শ্ৰেষ্ঠ পাণ্ডৱ হোৱাৰ মানে যোগ্যতা অৰ্জন কৰিছিলে। একলব্য কি নাছিলে, কোনো গুৰু নাছিলে, কিন্তু তেখেতে কি কৰিছিলে, নিজৰ চেষ্টা অধ্যাৱসায়ৰ বলত মানে দ্ৰোণাচাৰ্যৰ যি প্ৰতিমূৰ্তিৰ আগত লৈ তেওঁ যি নিৰলস প্ৰচেষ্টাৰে নিজৰ মানে তেওঁ অনুশীলন আৰম্ভ কৰিছিলে আৰু অনুশীলন আৰম্ভ কৰি তেওঁ মানে কি কৰিছিলে, এসময়ত মানে অৰ্জুনৰ সমকক্ষ হ'বলৈ তেওঁ সক্ষম হৈছিলে। তোমালোকে এই বিষয়ে মই তোমালোকক কেতিয়াবা পিছত ক'ম। আৰু এজন ব্যক্তিৰ কথা তোমালোকক ইয়াত দিছে, ষ্টিফেন হকিং, যিজন এজন কি আছিলে বিশেষভাৱে সক্ষম বিজ্ঞানী, তেওঁ কি কৈছে, সমগ্ৰ বিশ্ববাসীৰ হৃদয় জয় কৰিবলৈ সক্ষম হৈছিলে, কেনেকৈ, নিজৰ বিৰল প্ৰতিভাৰ জৰিয়তে। তোমালোকে ষ্টিফেন হকিঙৰ বিষয়ে নিশ্চয় জানিব লাগে, তেখেতে কি কৰিব নোৱাৰিছিলে, মাখৰে মাতো মাতিব নোৱাৰিছিলে, ক'ব নোৱাৰিছিলে, মানে মাত্ৰ তেওঁৰ মানে বুঢ়া আঙুলিটো মানে জীয়াই আছিলে আৰু সেই বুঢ়া আঙুলিটোৰে তেওঁ কি কৰিছিলে, মানে তেখেতে কম্পিউটাৰত মানে নিজৰ ভাৱ ভাষা তেওঁ প্ৰকাশ কৰিব পাৰিছিলে, মানে তেওঁ একো কৰিব নোৱাৰিছিলে কিন্তু তেওঁ সেই এটা আঙুলিয়ে লৰচৰ কৰি তেওঁ মানে বিশ্ববাসীক মানে তেওঁ নিজৰ যি সৃজনী শক্তি তাৰ মানে মানে তেওঁ মানুহক মানে আভাস দিছিলে, জনাইছিলে। বহুত মানে ব্লেক হোল ট্ৰেজেডি মানে মানে বিশ্বৰ কিছুমান এনেকুৱা তথ্য তেওঁ দিবলৈ সক্ষম আছিলে যিবোৰ হয়তো মানে মানে আমি হয়তো মানে ভবাৰো অগোচৰ, মানে সপোনৰো যিটো অগোচৰ, মানে তেনেকুৱা কিছুমান মানে তেওঁ তথ্য দিছিলে। এই বিষয়ে মই তোমালোকক পিছত ক'ম। চমু টুকাও আছে ইয়াত, তেওঁৰ বিষয়ে মই তেতিয়া তোমালোকক কৈ দিম। আৰু এটা কথা আছে যে অৰুণিমা সিনহাৰ দৰে লক্ষ্যগৰাকী আমাৰ মাজত আছে, মানে কি কেৱল অৰুণিমা সিনহা এজনীয়ে নহয়, আমাৰ মাজত, আমাৰ দেশত, আমাৰ এই পৃথিৱীত এনেকুৱা হাজাৰ হাজাৰজনী লক্ষ লক্ষজনী অৰুণিমা সিনহা আছে, কিন্তু আৰু তেওঁলোকৰ মাজত মানে কি আছে, এনেকুৱা প্ৰতিভা লুকাই আছে, কিন্তু কি লাগিব, তেওঁলোকৰ মাজত লুকাই থকা এই প্ৰতিভা বিকাশৰ ক্ষেত্ৰত মানে কি লাগিব, আশ্বাস। আমি তেওঁলোকক ক'ব লাগিব যে আমি তোমালোকেও তেনেকুৱা কৰিব পাৰা আৰু সহমৰ্মিতা, কোনোবাই যদি আমাক তেওঁলোকৰ বিষয়ে যদি কয় বা আমাক শুনায় আমিও সেই মৰ্মবেদনা অগ্ৰাহ্য কৰিব নালাগিব, আমিও মানে
খুব মানে তেওঁ যেনেদৰে কৈছে আমিও তেনেকৈ শুনিব লাগিব। তেওঁ মানে কোৱা কথাখিনিৰ প্ৰতি যে আমি বিশ্বাস মানে আমি যে বিশ্বাস কৰিছোঁ সেইটো আমি তেওঁক জনাব লাগিব, আমি একেই মৰ্মবেদনাৰে মানে শুনিব লাগিব। আৰু তেতিয়াহে কি হ'ব, যি কৈছে তেওঁ আগবাঢ়ি যোৱাৰ প্ৰেৰণা লাভ কৰিব আৰু আমাৰ সহায় লাগিব। তাৰমানে কি আমাৰ মাজত যিবোৰ মানে আৰু বহুত অৰুণিমা সিনহা আছে, বহুত এনেকুৱা ব্যক্তি আছে বিশেষভাৱে সক্ষম ব্যক্তি, যিসকলক আমি তেওঁলোকৰ মাজত থকা প্ৰতিভা উলিয়াই আনিবলৈ হ'লে কি কৰিব লাগিব, তেওঁলোকক আমি আশ্বাস দিব লাগিব, তেওঁলোকেও যে আগবাঢ়ি যাব পাৰে, তেওঁলোকক আমি বিশ্বাস জন্মাব লাগিব আৰু তেওঁলোকৰ যি কাহিনী, যি দুখ, যি মৰ্মবেদনা আমি মন দি শুনিব লাগিব, তেওঁলোকক বিশ্বাস দিব লাগিব। আৰু সেইকাৰণে অৰুণিমা সিনহাই কি বুলি কৈছে, মই মাত্ৰ এজনী অৰুণিমা নহয়, মোৰ দৰে হাজাৰ বিজাৰ অৰুণিমা আছে আৰু আপোনালোকে সেইসকলক চিনাক্ত কৰি জীৱনৰ বাটত আগবাঢ়ি যাবলৈ, লক্ষ্য ভেদ কৰিবলৈ প্ৰেৰণা যোগালে সঁচা অৰ্থত দেশৰ কাম কৰা হ'ব। তাৰমানে অৰুণিমা সিনহাই এইটো বৰ মানে গুৰুত্বপূৰ্ণ কথা কৈছে যে মই মাত্ৰ এজনী অৰুণিমা নহয়, মোৰ দৰেও শত সহস্ৰজনী কি আছে, অৰুণিমা সিনহা আছে। আৰু আপোনালোকে মানে কি আমি সেই অৰুণিমা হকবিলাকক বা অৰুণিমা আমি সেইসকল অৰুণিমাক চিনাক্ত কৰিব লাগিব, চিনাক্ত কৰি তেওঁলোকক আমি মানে বাট দেখুৱাব লাগিব, তেওঁলোকে যাতে জীৱনৰ বাটত সফল হ'ব পাৰে, তেওঁলোকে যাতে কিবা এটা কৰিব পাৰে, নিজৰ লক্ষ্যত উপনীত হ'বলৈ যদি আমি প্ৰেৰণা যোগাওঁ তেতিয়াহে আমাৰ কি হ'ব, প্ৰকৃত অৰ্থত এখন দেশৰ প্ৰতি আমি কৰা কৰ্তব্য সফল হ'ব। ছাত্ৰ ছাত্ৰীসকল, মোৰ ভিডিঅ'টো আজি মই ইমানতে সামৰিছোঁ আৰু তোমালোকে যদি মোৰ এই পাঠটো বুজাত কিবা অসুবিধা পাইছা বা কিবা বুজি পোৱা নাই তোমালোকে মোক কমেণ্ট ছেকশ্যনত জনাবা। আৰু ইয়াৰ পিছৰ যিটো ভিডিঅ' তাত মই তোমালোকক এই মানে পাঠটোৰ যিবিলাক প্ৰশ্ন আছে সেইবিলাকৰ বিষয়ে আলোচনা কৰিম। আৰু তোমালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছা তোমালোকে লাইক কৰিবা আৰু শ্বেয়াৰ কৰিবা যাতে তোমালোকৰ যিবিলাক বন্ধুবৰ্গ আছে তেওঁলোকে যাতে মোৰ ভিডিঅ'টো চাই উপকৃত হ'ব পাৰে। আৰু তোমালোকে ছাবস্ক্ৰাইব কৰি দিবা যাতে মই পুনৰ মানে নতুন ভিডিঅ' বনালে তোমালোকে তাৰ নটিফিকেশ্যন পোৱা।